নমস্কাৰ, অকণমান সময় ইণ্টাৰনেটৰ বিজুতিৰ বাবে মই ক্ষমা বিচাৰিছোঁ আপোনাৰ সকলোৰে আগত। নমস্কাৰ, বাহনা মহাবিদ্যালয়ৰ বায়'টেক হাবৰ উদ্যোগত আজিৰ এই আউটৰিচ প্ৰগ্ৰাম অন পষ্ট কভিড ইফেক্টছ অন হেলথ শীৰ্ষক এই আলোচনা চকুটিত মই সকলোকে স্বাগতম জনাইছোঁ। মই ডক্টৰ সংগীতা দাস, কোঅৰ্ডিনেটৰ বায়'টেক হাব বাহনা মহাবিদ্যালয়। আজিৰ এই আউটৰিচ প্ৰগ্ৰামত উপস্থিত থকা আমাৰ শ্ৰদ্ধাৰ অধ্যক্ষ মহোদয় ডক্টৰ পি কে দত্ত ছাৰ, শ্ৰদ্ধাৰ প্ৰধান শিক্ষক দেৱজিৎ পাত্ৰ ছাৰ বড়োমৰা হাইস্কুল, আৰু লগতে উপস্থিত আমাৰ বাহনা মহাবিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী তথা মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আৰু অসমৰ বিভিন্ন শিক্ষানুষ্ঠানৰ পৰা ইয়াত অংশগ্ৰহণ কৰা মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তথা শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰীসকল তথা অন্যান্য লোকসকল, আমি আমাৰ এই আউটৰিচ প্ৰগ্ৰামটি আৰম্ভ কৰিবলৈ লৈছো। আৰু আৰম্ভণি কৰিবলৈ আমাৰ মাজত আজি উপস্থিত আছে আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ প্ৰসন্ন কুমাৰ দত্ত ছাৰ। মই আমাৰ শ্ৰদ্ধাৰ দত্ত ছাৰক অনুৰোধ জনাইছো, ছাৰে যেন আমাৰ এই আলোচনা চক্ৰটি আউটৰিচ প্ৰগ্ৰামটি সকলোৰে বাবে মুকলি কৰি দিয়ে, লগতে দুআষাৰ কথা কৈ আমাক সকলোকে উপকৃত কৰে। ধন্যবাদ সংগীতা। মোৰ হাইস্কুলৰ প্ৰধান শিক্ষকে পৰামৰ্শ কৰি শিক্ষক শিক্ষয়িত্ৰীসকল, বিভিন্ন বিদ্যালয়ৰ পৰা অহা ছাত্ৰ ছাত্ৰীসকল আৰু এই বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল, বাহনা মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল আৰু বায়'টেক হাবৰ কৰ্মকৰ্তাসকল, আজি বায়'টেক হাবৰ আউটৰিচ প্ৰগ্ৰেম হিচাপে এই কাৰ্যসূচী লোৱা হৈছে। আৰু এই কাৰ্যসূচীত কভিডৰ পিছত কেনেকুৱা কেনেকুৱা পৰিস্থিতি হ'ব পাৰে বা কভিডৰ কেনেকৈ সতৰ্কতা ল'ব লাগে, কভিড হ'লে কি কৰিব লাগে, কভিড হোৱাৰ পিছত কি কৰিব লাগে, এই সকলোখিনি কথা তথ্যগতভাৱে আমাৰ কেইজনমান ছাত্ৰ ছাত্ৰীয়ে আপোনালোকৰ আগত দাঙি ধৰিব। আৰু মই ভাবিছোঁ এই তেওঁলোকৰ যি অধ্যয়নৰ জৰিয়তে যিখিনি তথ্য আপোনালোকৰ আগত দাঙি ধৰিব তাৰ জৰিয়তে আপোনালোক সকলোৱে উপকৃত হ'ব। আমি এতিয়া দেখি আহিছো যে আমাৰ গ্ৰাম্যাঞ্চলত বেছিভাগ বুলি ক'লেও ভুল নহ'ব বহুত সংখ্যক মানুহ কভিডত আক্ৰান্ত হৈছে, আৰু বহুতে হয়তো কোনো পৰীক্ষা নিৰীক্ষা নকৰাকৈ ঘৰতে ভাল হৈ গৈছে বা কিছুমানৰ হয়তো কিবা এটা অসুবিধা থাকি যাব পাৰে। গতিকে এনেকুৱা যদি হয়, কাৰোবাৰ যদি অসুখ হৈছিলে তেওঁলোকক তাৰপিছত যদি কিবা অসুবিধা থাকি গৈছে তেতিয়াহ'লে কেনেকে দূৰ কৰিব পৰা যাব, এই সকলোবিলাক কথা আজি আমাৰ এই আলোচনা চক্ৰত আলোচনা হ'ব মই আশা কৰিছোঁ। আৰু আমি যিমান দূৰ পাৰি কভিডৰ পৰা হাত সাৰি থাকিবলৈ চেষ্টা কৰিব লাগে, তাৰ বাবে আমি যিবিলাক ব্যৱস্থা ল'ব লাগে সেইখিনি আমি সকলোৱে প্ৰায় আজিকালি গমেই পাই গৈছোঁ। তথাপিও মানে আমি বহুতখিনি জনাকৈ বা নজনাকৈ আক্ৰান্ত হৈছোঁ, কোনো কাৰোবাৰ হয়তো কোনো চিম্পটম দেখুওৱা নাই, কোনো লক্ষণ নাই আৰু তেওঁ নিজে নিজে ভাল হৈ গৈছে, কাৰোবাৰ কিছু কমকৈ লক্ষণ দেখুৱাইছে, কাৰোবাৰ বেছিকৈ লক্ষণ দেখুৱাইছে আৰু কাৰোবাৰ হয়তো পিছত অকণমান অসুবিধাৰ সৃষ্টি হৈছে। কিছুমানে ভাবে যে মোৰ বহুতে ভালেই হৈছে, মোৰো ভালেই হৈ যাব, কিন্তু এনেকুৱা ভাল নহ'বও পাৰে, কিছু অসুবিধা থাকিব পাৰে। গতিকে কি কি ব্যৱস্থা ল'ব লাগে এই বিষয়ে আজি আলোচনা কৰা হ'ব। মই ভাবিছোঁ আজি আলোচনাটোৱে ছাত্ৰ ছাত্ৰীসকলৰ জৰিয়তে সমাজৰ সকলো শ্ৰেণীলৈকে এই এটা বাৰ্তা বিয়পাই নিব। আৰু মই আগতেও কৈছো যে ছাত্ৰ ছাত্ৰীসকল আমাৰ ভৱিষ্যত, তেওঁলোকে ঘৰখনত এটা কথা ক'লে সেই কথাটো ঘৰখনৰ সকলোৱে মানিবলৈ ভাল পায় বা মানে বা মৰমৰ চকুৰে সেই কথাটো চাই পেলাই সেই কথাটো মানিবলৈ চেষ্টা কৰে। গতিকে ছাত্ৰ ছাত্ৰীসকলৰ জৰিয়তে আমি সমাজত এই কথাখিনি আমি বিয়পাই দিব লাগিব, তাৰ বাবে আজি আলোচনা চক্ৰটো আয়োজন কৰা হৈছে। আৰু মই ধন্যবাদ জনাইছো সংগীতা আদি কৰি বায়'টেক হাবৰ কৰ্মকৰ্তাসকলক যে এনেকুৱা এটা কাৰ্যসূচী তেওঁলোকে হাতত লৈছে। আৰু এইখিনি কথাকে কৈ মই আজি কাৰ্যসূচীটো আৰম্ভণি কৰিছো বুলি ঘোষণা কৰিছো। ধন্যবাদ ধন্যবাদ সংগীতা। ধন্যবাদ ছাৰ, অধ্যক্ষ মহোদয়লৈ বহুত ধন্যবাদ জনাইছো আমাৰ আজিৰ আউটৰিচ প্ৰগ্ৰাম শীৰ্ষক এই আলোচনা চক্ৰটি মুকলি কৰি দিয়াৰ বাবে। ইয়াৰ পিছতে মই অনুৰোধ জনাইছো দেৱজিৎ পাত্ৰ ছাৰক, ছাৰ হেডমাষ্টাৰ প্ৰধান শিক্ষক বড়োমৰা উচ্চ মাধ্যমিক বিদ্যালয়ৰ। মই তেখেতক অনুৰোধ জনাইছো তেখেতে যেন আমাৰ ছাত্ৰ ছাত্ৰী তথা শিক্ষক শিক্ষয়িত্ৰীসকল তথা অন্যান্যসকলক উদ্দেশ্যি এটি চমু আত্মনিৰ্বাসন আগবঢ়ায়। ছাৰ
ধন্যবাদ ডক্টর সংগীতা দাস বাইদেউ আউটরিচ প্রোগ্রাম অন ক্রিয়েটিং অ্যাওয়ারনেস অন পোস্ট কোভিড 19 ইনস্টিটিউশনাল বায়োটেক হাব মোহনা মহাবিদ্যালয়ের এই সংক্রান্ত আয়োজন করা এই কোভিড পোস্ট কোভিড যদি সজাগতা সভা তাত উপস্থিত থাকা শ্রদ্ধার ভাওনা মহাবিদ্যালয়ের অধ্যক্ষ তথা আজি কার্যসূচীর উদ্যোগ ডাঙরিয়া ডক্টর প্রসন্ন কুমার দত্ত বায়োটেক হাবর সমন্বয়ক তথা অধ্যাপিকা ডক্টর সংগীতা দাস বাইদেউ ডক্টর রফিউল এ লস্কর ডাঙরিয়া আর আজির বক্তা পরিস্মিতা বরা অতিথি লস্কর আর আমার বিদ্যালয়ের একালর ছাত্র প্রবীণ পেগু সকলোলৈ আন্তরিক শ্রদ্ধা শুভেচ্ছা আর মরম যাচিল। আজি মই দুটা কথাত অতি সুখ অনুভব কৰিছোঁ। প্ৰথম কথা, বাহানা মহাবিদ্যালয়ৰ বায়োটেক হাবে আমাৰ বিদ্যালয়ক নিৰ্বাচিত কৰি এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ যি সুবিধা দিলে তাৰ বাবে মই আজি নথৈ সুখ অনুভৱ কৰিছোঁ। বিশেষকৈ আজিৰ পৰা প্ৰায় 15 দিনমানৰ আগতে বাহানা মহাবিদ্যালয়ৰ অন্য এখন অনলাইন সভাত মই উপস্থিত থকাৰ সুযোগ পাইছিলোঁ। সভাখনত এটা সাম্প্রতিক সময় এটা গুরুত্বপূর্ণ বিষয় আলোচনা হয়েছিল। গতি সেই সভাখনত উপস্থিত থাকি প্রথমৰ পৰা শেষলৈকে সভাখনৰ যি ডেকোরাম, সেই ডেকোরাম মই মোহিত হৈছিল। আৰু এতিয়াও আজিৰ এই অনুষ্ঠানটো আয়োজন কৰাৰ প্ৰথম পদক্ষেপৰ পৰা এতিয়ালৈকে উদ্যোক্তাসকলে প্ৰতিজনেৰে যি সুপৰিকল্পিত চিন্তা চৰ্চাৰে প্ৰতিটো পদক্ষেপ লৈ ব্যৱস্থাপনা আয়োজন কৰি ব্যৱস্থাপনা লৈছে আয়োজন কৰাত তাত সঁচাকৈয়ে আমি মোহিত হৈছোঁ আৰু আমি অনুপ্ৰাণিত। দ্বিতীয়তে কথাটো হ'ল কোভিড মহামাৰীৰ ব্যাপকতাৰ সম্পৰ্কত বিভিন্ন সময়ত বিভিন্ন ঠাইত আমি সজাগতাৰ ওপৰত বিভিন্ন আলোচনা আমি হোৱা দেখা পাইছোঁ। কিন্তু কোভিড মহামাৰীৰ আক্ৰান্ত হোৱাৰ পাছত জনসাধাৰণৰ সজাগ সজাগতাৰ সম্পৰ্কে আলোচনা হোৱা বিশেষ চকুত পৰা নাই। তেনে এটা বিষয় নিৰ্বাচিত কৰি আমাক আৰু আমাৰ নৱপ্ৰজন্মৰ প্ৰতিনিধিসকলক সজাগ আৰু সচেতন কৰাৰ যি প্ৰয়াস বাহানা মহাবিদ্যালয়ৰ বায়োটেকভাৱে কৰিছে তাত মই অতি সুখ অনুভৱ কৰিছোঁ। আৰু লগতে এই কাৰ্যসূচীত আমাৰ বিদ্যালয়ৰ একালৰ ছাত্ৰ প্ৰবীণ পেগু আজি তেওঁক আমি বক্তাৰ ওপৰত দেখিবলৈ পোৱা যিটো আনন্দ, মনত যিটো আনন্দ লাগিছে সেইটো মন ভৰি পৰিছে। বিশেষ ক'ব বিচৰা নাই, মোৰ লগত এই অনুষ্ঠানটোৰ এই কাৰ্যসূচীটো ৰূপায়ণৰ ক্ষেত্ৰত প্ৰথমৰ পৰা যোগাযোগ ৰক্ষা কৰা ডক্টৰ সংগীতা বাইদেউ আৰু মহাবিদ্যালয়ৰ অধ্যক্ষ আন যিসকল কৰ্মকৰ্তা বায়োটেকহাব আছে সকলোলৈ মই ধন্যবাদেৰে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু আজিৰ অনুষ্ঠানত উপস্থিত থকা সকলোলৈকে শুভেচ্ছা জ্ঞাপন কৰি আজিৰ অনুষ্ঠানটো সফল ৰূপায়ণ হোৱাৰ আশা কৰি মোৰ বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ বাইদেউ। গৰুমৰা উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক দেৱজিৎ পাত্ৰচাৰ্যলৈ অশেষ ধন্যবাদ তেখেতৰ এই চহু তথা সুন্দৰ আদৰণি ভাষণটোৰ বাবে। ইয়াৰ পিছতে আমি আমাৰ প্ৰগ্ৰামৰ আচল কাৰ্যসূচী আৰম্ভ কৰিবলৈ লৈছো। আমাৰ এই কাৰ্যসূচীত আজি আমাৰ মহাবিদ্যালয়ৰে 3গৰাকী ছাত্ৰ ছাত্ৰী তেওঁলোক বিএছচি 6 ছেমিষ্টাৰ বা ষষ্ঠ ষাণ্মাসিকত পঢ়ি আছে আমাৰ উদ্ভিদবিদ্যা বিভাগতে। তেওঁলোকৰ নামকেইটা হৈছে প্ৰবীণ পেগু, পৰিস্মিতা বৰা আৰু আদিতি লস্কৰ। চ' মৰম ছাত্ৰ ছাত্ৰীসকল, তেওঁলোকে তোমালোকক আজি কোভিড 19 ইয়াৰ বিষয়ে ল'ব লগা সাৱধানতা, ভেকচিনেশ্যন কেনেকৈ ল'ব লাগে, লগতে কোভিড হৈ যোৱাৰ পিছতো শাৰীৰিক তথা মানসিকভাৱে নিজকে সুস্থ কৰি ৰাখিবলৈ হ'লে কি ধৰণৰ সাধাৰণ কেইটামান নীতি নিয়ম আমি পালন কৰিলেই আমি তাৰ পৰা ভালেৰে চলিব পাৰোঁ, আমাৰ মানসিক স্বাস্থ্য তথা শাৰীৰিক স্বাস্থ্য আমি ঠিকে ৰাখিব পাৰোঁ, সেই বিষয়ে তোমালোকক বহলাই ক'ব। গতিকে মই বৰ দীঘলীয়া নকৰি আমাৰ বক্তাৰ ভিতৰত প্ৰথমে মই বৰুমৰা উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ তথা আমাৰ অতি মৰমৰ ছাত্ৰ প্ৰবীণ পেগু, মই প্ৰবীণ পেগুক অনুৰোধ জনাইছো তেওঁৰ বক্তব্যটি ৰাখিবৰ বাবে। প্ৰবীণ, তুমি আৰম্ভ কৰিব পাৰা।
গুড ইভিনিং সকলকে। প্রথমতে মই বাহানা মহাবিদ্যালয়ের সন্মানীয় অধ্যক্ষ মহোদয় আর গরুমরা হাই স্কুলের প্রধান শিক্ষক মহোদয়কে আদি করে শ্রদ্ধার সংগীতা মেম আর রফিকুল স্যার আর পারমিতা মেমকে আদি করে ইয়াত উপস্থিত সকল শিক্ষক শিক্ষয়িত্রী তথা উপস্থিত শিক্ষার্থী আর মূল বন্ধু বান্ধবী সকলক নমস্কার জানাইছো। মই প্রবীণ পেগু, বাহনা মহাবিদ্যালয়ের বুটানি ডিপার্টমেন্টের এজন স্টুডেন্ট আর লগতে গরুমরা হাই স্কুলের একালর প্রাক্তন ছাত্র। আদিতি আজি আলোচনা সভার আলোচ্য বিষয় হয়েছে COVID-19 ভ্যাকসিন ইটস ইফেক্ট এন্ড হেলদি হ্যাবিটস ডিউরিং পেন্ডেমিক। অর্থাৎ আমি আজি আলোচনা করি COVID-19 কি হয়, লগতে ভ্যাকসিন কিয় ইম্পর্টেন্ট হয় আর সেই ভ্যাকসিন আমাক কেনে ধরনের প্রভাব পেলাব, লগতে পেন্ডেমিক হয়ে থাকুতে অর্থাৎ যেতিয়া বেমার হয়ে থাকিব বা প্রভাব হয়ে থাকিব তেতিয়া আমি কেনে ধরনের আহার গ্রহণ করিম তার উপর আমি ডিসকাস করিম। এই আমার সূচীপত্র, আমি কি কি আলোচনা করিম ইয়া দিয়া আছে। প্রথমতে আমি করোনা ভাইরাস কি হয়, লগতে কেনেকে বিয়পিব পারে আর কেনেকে আমার বডিক বা আমার শরীরক প্রভাব পেলাব পারে আর কেনেকুৱা লক্ষণনো দেখাব পারে আর ভ্যাকসিনেশন কিয় লাগে আমাক আর ভ্যাকসিনেশন কেনে ধরনের কাম করে তার উপর আমি আলোচনা করিম। প্রথম কথা হল COVID-19 কি হল কি হয়, সকলে জানে COVID-19 কি হয়, তথাপিও মই অলপ কব বিচাৰিছো। COVID-19 অর্থাৎ এটা এটা কি হব, পেন্ডেমিক হয়, পেন্ডেমিক বেমার হয়। পেন্ডেমিক মানে সেটাই বুঝায় যে যেতিয়া কোনো এটা বেমার বিশ্বজুড়ি হয় বা বিস্তৃত হয় তেতিয়া সেই বেমারটো কি বুলি কোৱা হয়, পেন্ডেমিক বুলি কোৱা হয়। অর্থাৎ COVID-19 হৈছে পেন্ডেমিক বেমার, লগতে COVID-19 এটা ভাইরাস ভাইরাস বেমার হয় যেটুয়ে সার্স করোনা ভাইরাস 2 নামের ভাইরাসটোর দ্বারা কি হব সৃষ্টি হয়, সেইটো কারণে ইয়াক কোৱা হব COVID-19। আর এই পোনপ্রথমবারের বাবে চীনের ইউহান সিটিত সৃষ্টি হয়েছিল আর এই 2019 পোনপ্রথমবার সৃষ্টি হয়েছিল, সেইটো কারণে ইয়াক কোৱা হয় COVID-19 বুলি। নেক্সট আদিতি, সো অলরেডি কল যে করোনা কি হয় বা COVID-19 কি হয়, পোনপ্রথমবারের বাবে চাইনার ইউহান সিটিত 2019 দেখা গৈছিলে। আৰু এইটো কি হয়, সার্স করোনা ভাইরাসটো নামৰ ভাইরাস ডিজিজটো ভাইরাস পেথোজেনটো দ্বারা হয়। সার্স কোভিড কোভিডটো হৈছে পোনপ্রথমবাৰৰ বাবে এইটো করোনা ভাইরাস 2002 দেখা দিছিলে, যেটুক সার্স COVID-19 করোনা ভাইরাস 2.1 বুলি কোৱা হৈছিলে। কাৰণ তেতিয়া মানুহৰ দেখাত কি হৈছিলে, বিয়পা নাছিলে এইটো বেমাৰ, পোনপ্রথমবাৰৰ বাবে অকল জীৱ জন্তুতহে পোৱা গৈছিলে, জন্তুতহে পোৱা গৈছিলে। কিন্তু এতিয়া যেহেতু স্ক্রিন দেখা নাই আদিতি, আমি করোনা কি হয় ডিসকাস করলো, এতিয়া আমি আদিতি সো আমি এতিয়া পহিম COVID-19 ডিজিজটো কেনেকে বিয়পিব পারে। সো যেতিয়া কোনো এজন মানুহে COVID-19 আক্রান্ত হয় আর সেই মানুষজনের লগত যদি কোনো সুস্থ ব্যক্তিয়ে বার্তালাপ করে তেতিয়া হলে সেই ভুক্তভোগী ব্যক্তিজনের পর বা রোগীজনের পর যেটা পানির টোপাল ওলাব সেই টোপালটো কি করব, ভাইরাসটে মাধ্যম হিসাবে ব্যবহার করে সুস্থ ব্যক্তিজনের দেখাত বিয়পিব পারে। গতি আমি যেটা যেহেতু আমি গম নাপাও যে কোনজন ব্যক্তি COVID-19 আক্রান্ত হয়েছে বা নাই হওয়া যেতালেকে আমি টেস্ট নকরো, গতি এই সিটুয়েশনত বা এই অবস্থাত আমি প্রত্যেক ব্যক্তিজনের প্রায় দূরত থাকিব লাগিব বা SOP বিলাক মানি চলিব লাগিব। সো কেনেকে স্প্রেড হব পারে মই অলরেডি কলোই, আর যেতিয়া রোগী এজনে বা কোভিডত আক্রান্ত ব্যক্তিজনে কোনো এটা বস্তুত চুই দিয়ে, ধরি সাবুনেই হোক বা বেলেগ বস্তুতে চুই দিয়ে, তেতিয়াহলে সেই বস্তুটো সেই একটা বস্তুকে যদি সুস্থ ব্যক্তি এজনে চুই দিয়ে তেতিয়াহলে এইদরেও COVID-19 মানুষলৈ বিয়পিব পারে।
So how it affects to our body? COVID-19 কেনেকৈনো মানুহৰ দেহত সংস্পৰ্শলৈ আহি প্ৰতিক্ৰিয়া কৰে বা কেনেকৈনো মানৱ শৰীৰটোক প্ৰভাৱ পেলায় তাৰ ওপৰত কম। প্ৰথম কথা হ'ল যে ক'ভিড কৰোণা ভাইৰাছনো কেনেকুৱা হয়, কি বস্তু কি আছেনো তাৰ এনে শক্তি যাৰ ফলত অতি কম সময়ৰ ভিতৰতে মানৱ দেহত প্ৰৱেশ কৰাৰ পিছত গোটেই মানৱ দেহটো কি কৰিব পাৰে, বিনষ্ট কৰিব পাৰে বা বেমাৰ বহুতো লক্ষণ দেখাব পাৰে। প্ৰথম কথা হ'ল যিটো COVID-19 ভাইৰাছ হয় বা কৰোণা ভাইৰাছ হয় সেইটো কি হ'ব, গোটেই চাৰিওফালে তাৰমানে এটা বলৰ নিচিনা হ'ব আৰু চাৰিওফালে কি লাগি থাকিব, কাইটৰ নিচিনা কিছুমান প্ৰটিন লাগি থাকিব, দেখাইছেনে, আৰু তাৰ ভিতৰত এইটো যে সূতা নিচিনাকৈ যে আছে সেইটো হ'ব জিনীয় পদাৰ্থ। গতিকে কৰোণা ভাইৰাছৰ যিটো জিনীয় পদাৰ্থ সেইটো হ'ব RNA, আৰু কেনেকুৱা টাইপৰ RNA, ছিংগুল আৰু পজিটিভ RNA হয়, পজিটিভ ছিংগুল ষ্ট্ৰেণ্ডেড RNA হয়। যেনেকৈ আমাৰ মানৱ দেহত কোষত DNA থাকে জিনীয় পদাৰ্থ, তেনেকৈ কৰোণা ভাইৰাছৰ যিটো জিনীয় পদাৰ্থ হ'ব সেইটো ছিংগুল ষ্ট্ৰেণ্ডেড লগতে পজিটিভ RNA হয়। পজিটিভ ছিংগুল ষ্ট্ৰেণ্ডেড RNAবিলাক বহুত ডেঞ্জাৰাছ হয়, কাৰণ কি সিহঁতে অতি কম সময়ৰ ভিতৰতে যিটো RNA হয় RNAটো বহুত কম সময়ৰ ভিতৰতে হাজাৰ হাজাৰ কি হ'ব বংশ বিস্তাৰ কৰিব পাৰে। গতিকে তেনেধৰণে যদি যেতিয়া RNA বৃদ্ধি হ'ব তেতিয়া ইহঁতে প্ৰটিন সৃষ্টি কৰিব, আৰু প্ৰটিন সৃষ্টি কৰাৰ লগে লগে কি হ'ব, নতুন এটা কৰোণা ভাইৰাছ বা নতুন এটা ভাইৰাছ সৃষ্টি হোৱাৰ সম্ভাৱনা থাকিব। চ' কেনেকৈনো মানৱ দেহলৈ সংস্পৰ্শত আহিব আৰু সংস্পৰ্শ হোৱাৰ পিছত কি হ'ব, এটা ইয়াত দেখাইছে, আমি দেখুৱাই আছোঁ ইয়াত মানৱ দেহৰ কোষ এটা। প্ৰথম কথা হ'ল মানৱ দেহৰ কোষত লেফ্ট চাইড মানৱ দেহৰ কোষত কি থাকিব, বাহ্যিক আৱৰণ, বাহ্যিক কোষ একেবাৰে কোষৰ বাহিৰৰ ফালে থাকিব ৰিচেপ্টৰ, যেতিয়া প্ৰটিনক ৰিচেপ্ট কৰিব বা একচেপ্ট কৰিব। গতিকে যেতিয়া পোনপ্ৰথমবাৰৰ বাবে কৰোণা ভাইৰাছ হৈছিলে 2002ত, তেতিয়া আমাৰ যিটো ৰিচেপ্টৰ আছিলে সেইটোৱে কি কৰিছিলে, সেই প্ৰটিনটোক একচেপ্ট কৰা নাছিলে, যাৰ ফলত কৰোণা ভাইৰাছ তেতিয়া মানৱ দেহত বিয়পোৱা নাছিলে। কিন্তু এতিয়া কৰোণা ভাইৰাছটোৱে নিজকে এনেকুৱা চেঞ্জ কৰিলে যে প্ৰটিনটো কি হ'ব, প্ৰটিনটো এনেকুৱা চেঞ্জ কৰিলে যে মানৱ দেহৰ যিটো কোষৰ ৰিচেপ্টৰ আছে সেইটো এতিয়া গ্ৰহণ কৰা হ'ল, আৰু ইয়াত হেল্প কৰে TMPRSSS2 বোলা এনজাইম এটা। ইয়াৰ ফুল ফৰ্ম হৈছে ট্ৰেন্সমেম্বাৰেন প্ৰটিএজ চেৰাইন 2। লগতে ইয়াৰ যিটো ৰিচেপ্টৰ হ'ব এইটো হ'ব ACE2, অৰ্থাৎ এজিনোচাইন কনভাৰ্টিং এনজাইম বুলি কোৱা হয় ইয়াক, এইটো ৰিচেপ্টৰ হ'ব। গতিকে যেতিয়া ৰিচেপ্ট কৰিব কৰোণা ভাইৰাছৰ প্ৰটিন এটাক বা কাইড এটাক, তেতিয়া পোনপ্ৰথমতে সিহঁতে আমাৰ মানৱ দেহৰ কোষত প্ৰৱেশ নকৰে, বাহিৰতে থাকিব, লাগি থাকিব। আমি জানো যে আমাৰ মানৱ দেহৰ কোষত কি থাকিব, লাইচিজম থাকিব, যাক আত্মঘাতী মোনা বুলি কোৱা হয়, কাৰণ ইহঁতৰ কি হ'ব এনে এবিধ এচিড আছে যাৰ ফলত ইহঁতে ইচ্ছা কৰিলে নিজৰ কোষটো ভাঙি পেলাই ওলাই আহিব পাৰে। ইয়াত যেতিয়া কৰোণা ভাইৰাছটোৱে কোষবোৰত লাগি থাকিব তেতিয়া কি কৰিব, আত্মঘাতী মোনা অৰ্থাৎ লাইচজমটোৱে ওলাই আহি পেলাই কি কৰিব, কৰোণা ভাইৰাছটোৰ লগত সংযোগ হ'ব। সংযোগ হোৱাৰ লগে লগে লাইচজমত যিটো এচিড আছিলে সেই এচিডটোৱে কৰোণা ভাইৰাছটোৰ যিটো প্ৰটিন আছিলে সেইটো ব্ৰেক কৰি দিব বা ভাঙি দিব, যাৰ ফলত যিটো কৰোণা ভাইৰাছৰ ভিতৰত RNA আছিলে সেই RNAটো ওলাই আহি পিনে কি কৰিব, আমাৰ মানৱ দেহৰ কোষৰ চাইটোপ্লাজমত সোমাই যাব। গতিকে চাইটোপ্লাজমত সোমোৱাৰ লগে লগে ইহঁতে RNAটোৱে কি হ'ব, আমাৰ কোষকেন্দ্ৰত প্ৰৱেশ নকৰে। কোষকেন্দ্ৰৰ বাহিৰত যিটো লাগি থাকিব এটা অংগ যাক কোৱা হ'ব ৰাইবজম, আমি সকলোৱে জানো ৰাইবজমবিলাক কি কৰে, প্ৰটিন চিনথেছিচ, প্ৰটিন প্ৰস্তুত কৰে, সেই প্ৰটিনটোৱে কি কৰে আমাৰ মানৱ শৰীৰক কি কৰিব, নিয়ন্ত্ৰণ কৰিব। গতিকে যেতিয়া RNAটোৱে চাইটোপ্লাজমত, কৰোণা ভাইৰাছৰ RNAটোৱে চাইটোপ্লাজমত প্ৰৱেশ কৰিব তেতিয়া কি কৰিব, ৰাইবজমটো শেষ কৰি ল'ব অৰ্থাৎ পৰিৱৰ্তন কৰি ল'ব। যিহেতু যিকোনো ভাইৰাছেই হওক যেতিয়া জীৱিত কোষ এটাত প্ৰৱেশ কৰে সেই কোষটো গোটেই কাৰ্যকলাপটো নিজৰ ফালে কৰি লয়, অৰ্থাৎ ৰাইবজমটো নিজৰ ফালে কৰোণা ভাইৰাছটোৱে কৰি লয়, যাৰ ফলত যিটো ৰাইবজমে আমাৰ মানৱ শৰীৰৰ হিতৰ কাৰণে প্ৰটিন প্ৰস্তুত কৰিছিলে সেই ৰাইবজমটো এতিয়া কি প্ৰস্তুত কৰিব, RNA প্ৰস্তুত কৰিব, RNA কৰোণা ভাইৰাছৰ কাৰণে প্ৰটিন প্ৰস্তুত কৰিব, যাৰ ফলত এটা কোষৰ ভিতৰতে সৰু সৰু কি হ'ব, কৰোণা ভাইৰাছৰ সৃষ্টি হ'ব। আৰু যেতিয়া টাইম দিনটো বেছি হৈ যাব তেতিয়া কি কৰিব, ডাঙৰ হৈ গৈ থাকিব কৰোণা ভাইৰাছবিলাক, আৰু নাম্বাৰতো বাঢ়ি যাব যাৰ ফলত পিছত মানৱ শৰীৰৰ কোষটো ভাঙি যাব আৰু বাহিৰলৈ ওলাই আহিব। আৰু এই গোটেই যিটো কোষৰ কাৰ্যকলাপ হ'ব সেইটো হাওঁফাওঁৰ
বায়ুমোনা অংশত হৈ থাকে। বায়ুমোনাটো কি হ'ব, যেতিয়া আমি ৰেচপিৰেচন ছিষ্টেমত কি হ'ব, অন্তিম যিটো স্তৰ হাউচ হয় এটি হ'ব বায়ুমোনা। বায়ুমোনা বোলে কি হ'ব, এটা সৰু সৰু মোনাৰ নিচিনা হয়, লগতে ঘূৰণীয়া টাইপৰ হয়, সৰু সৰু, য'ত নেকি কাৰ্বন ডাই অক্সাইড আৰু অক্সিজেনবিলাক কি হ'ব, সৰবৰাহ হ'ব। গতিকে কি হ'ব, যেতিয়া কৰোণা ভাইৰাছবিলাক কোষটো ভাঙি পেলাই ওলাই আহিব, তেতিয়া কি হ'ব, এই এলভিঅ মানে বায়ুমোনাবিলাকত কি হ'ব, কৰোণা ভাইৰাছটো বিয়পিব। গতিকে যিহেতু মই কৈছিলোঁ যে বায়ু কি হ'ব, বায়ুমোনাবিলাক কাৰ্বন ডাই অক্সাইড আৰু অক্সিজেন গেছৰ সৰবৰাহৰ এটা নিৰ্দিষ্ট জেগা হয়, য'ত কি হ'ব, ৰক্ত শিৰাবিলাক কি হ'ব, আগুৰি থাকিব। আৰু ৰক্তশিৰাবিলাকে কি কৰিব, কাৰ্বন ডাই অক্সাইড আৰু অক্সিজেন গেছ গোটেই শৰীৰৰ আমাৰ বেলেগ বেলেগ পাৰ্ট বেলেগ বেলেগ কোষলৈ সৰবৰাহ কৰে। গতিকে যিহেতু ভাইৰাছৰ সংখ্যাটো বাঢ়ি যাব, গতিকে যিটো পথ আছিলে বা ৰাস্তা আছিলে সৰবৰাহৰ, সেই ৰাস্তাটো ব্লক হৈ যাব, যাৰ ফলত মানুহে উশাহ অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইড ছাপ্লাই ভালকৈ নহ'ব, লগতে উশাহ নিশাহ লোৱাত সমস্যাৰ সন্মুখীন হ'ব পাৰে। তদুপৰি ৰক্তশিৰাবিলাক যিহেতু আগুৰি থাকিব, গতিকে আৰু লগতে অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইড সৰবৰাহ কৰি থাকিব, সেই সময়তে কিছুমান নতুনকৈ সৃষ্টি হোৱা ভাইৰাছবিলাকে বেলেগ মানুহ শৰীৰৰ অন্য কোষলৈ সৰবৰাহ হ'ব পাৰে, যাৰ ফলত বহুতো লক্ষণ দেখাব পাৰে, যিটো আপোনালোকক মোৰ সহপাঠী পৰিস্মিতাই আলোচনাত ক'ব। পৰিস্মিতাক মই অনুৰোধ জনাইছোঁ পৰৱৰ্তী আলোচনা আগবঢ়াবলৈ। ধন্যবাদ। গুড ইভিনিং এভৰিওৱান। আজিৰ আলোচনাত উপস্থিত থকা শ্ৰদ্ধাৰ বাহনা মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয়, গৰুমৰা উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক মহোদয় আৰু মোৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল, মোৰ বন্ধু বান্ধৱীসকল আৰু গৰুমৰা উচ্চ মাধ্যমিক বিদ্যালয়ৰ শিক্ষাৰ্থীসকল আৰু ইয়াত উপস্থিত থকা সমূহ দৰ্শকলৈ মোৰ সশ্ৰদ্ধ প্ৰণাম জাচিলোঁ। প্ৰথমতে মই মোৰ পৰিচয় দিব বিচাৰিম। মোৰ নাম শ্ৰী পৰিস্মিতা বৰা। মই বাহনা মহাবিদ্যালয়ৰ উদ্ভিদ বিজ্ঞান বিভাগৰ এগৰাকী ছাত্ৰী আৰু মই লগতে সংগীতা মেম তথা বায়'টিক হাবৰ মেম্বাৰসকলক এই আলোচনাখনি আয়োজন কৰাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিম। আৰু অতি পলম নকৰাকৈ মই মোৰ বক্তব্য আৰম্ভণি কৰোঁ। গতিকে এতিয়ালৈকে মোৰ সহপাঠী প্ৰবীণ পেগুৱে বৰ্তমানলৈকে ক'ভিড কি হয় বা ক'ভিডৰ কেনেকৈ আমাৰ দেহত ক্ৰিয়া কৰে, কেনেকৈ এজন ৰোগীৰ পৰা সংক্ৰমিত ৰোগীৰ পৰা কেনেকৈ এজন সুস্থ ব্যক্তিলৈ ইয়াৰ বিয়পে, এইখিনি ক'লে এতিয়া আহোঁ ক'ভিড-19ৰ চিমটমছখিনি কি কি। সাধাৰণতে চিমটমছখিনি আমি দুভাগে ভাগ কৰিব পাৰোঁ, যে মিল চিমটমছ আৰু ছেভিয়াৰ চিমটমছ। লেটছ গ' টু দ্য নেক্সট স্লাইড। দিছ ইজ এবাউট হোৱাট ইজ মিল চিমটমছ। মিল চিমটমছখিনি হৈছে যিখিনি কমকৈ আক্ৰান্ত হয় বা ক'ভিড-19ৰ দ্বাৰা কমকৈ আক্ৰান্ত হয় সেইসকল লোকৰ দেহত দেখা যায়। যেনেকে জ্বৰ হ'ব পাৰে, কাহ হ'ব পাৰে বা পানী লগা হ'ব পাৰে বা গা বিষাব পাৰে, গোন্ধ নোপোৱা, যেনেকে অলপ উশাহ লওঁতে কষ্ট হোৱা বা ডিঙি বিষোৱা, ডিঙি যেনেকে আমাৰ টনচিল হয় তেনেকুৱা হোৱা, সেইখিনি হ'ব পাৰে। তাৰপিছত আহিল নেক্সট স্লাইডত যে ছেভিয়াৰ চিমটমছ কি হয়। ছেভিয়াৰ চিমটমছখিনি হ'ল যিখিনি চিমটম গুৰুতৰভাৱে আহত হোৱা লোকৰ দেহত দেখা যায়, যেনেকে কথা কোৱাত অলপ প্ৰব্লেম হোৱা বা বুকুত মানে উশাহ নিশাহ লোৱাত বহুত কষ্ট হোৱা আদিখিনি। নেক্সট আহিল প্ৰিভেণ্টিভ মেজাৰখিনি। আমি কৰোণাৰ সময়ত কেনেকৈ আমাৰ বচাই ৰাখিব পাৰোঁ, কৰোণাৰ ক'ভিড-19ৰ পৰা কেনেকৈ বচাই ৰাখিব পাৰোঁ সেইখিনি। প্ৰথমতে হ'ল আমি হাত ভালকৈ পৰিষ্কাৰ কৰিবই লাগিব, যে চাবোনেৰে হওক বা হেণ্ড চেনিটাইজাৰে হওক, সেইখিনি ভালকৈ পৰিষ্কাৰ কৰিবই লাগিব। দ্বিতীয়তে হ'ল মাস্ক পৰিধান কৰা। মাস্কখন আমি কিছুমানে পৰিধান কৰোঁ যে কিছুমানে থুতৰিত পৰিধান কৰে, কিছুমানে নাকটো উলিয়াই অকল মুখখন ঢাকে, তেনেকে নহয়। সকলোখিনি সম্পূৰ্ণকৈ ঢাকি, মুখ বা নাক সকলো সম্পূৰ্ণকৈ ঢাকি পেলাই মাস্কখন পৰিধান কৰিব লাগে, তেতিয়াহে আমি ক'ভিড-19ৰ পৰা নিজকে ৰক্ষা কৰিব পাৰিম। নেক্সট আহিল যে আমি ছ'চিয়েল ডিষ্টেন্সটো মেইনটেইন কৰিব লাগে, সকলোৱে 6 ফিট আঁতৰত থাকিব লাগে, তেতিয়াহে আমি যে কৰোণা, মোৰ আগৰ সহপাঠী প্ৰবীণ পেগুৱে কৈছে যে কৰোণা
ড্ৰপলেটৰ থ্ৰুৱেদি মানে পানীৰ থ্ৰুৱেদি ইজনৰ পৰা সিজনলৈ বিয়পিব পাৰে। সেয়েহে আমি 6 ফিট দূৰত্ব বৰ্তাই ৰাখিব লাগে আৰু লগতে যিখিনি SOP আমাক চৰকাৰে দিছে সেইখিনি আমি ভালকৈ পালন কৰিব লাগে। আৰু লগতে মই এইখিনিতে ক'ব বিচাৰিম যে আগৰ যিখিনি চিম্পটমছ আছিলে সেই চিম্পটমছখিনি যদি অলপ হ'লেও দেখা দিয়ে তেন্তে চিকিৎসকৰ সৈতে ভালকৈ আলোচনা কৰাটো অতি জৰুৰী। লগতে আহিলে প্ৰধান অস্ত্ৰ, COVID-19ৰ যিখিনি প্ৰিভেণ্টিভ মেজাৰৰ প্ৰধান অস্ত্ৰ ভেকচিন। এতিয়া ভেকচিননো কি সেই কথাখিনি আলোচনা কৰোঁ। ভেকচিনেশ্যন হ'ল, হোৱাট ইজ ভেকচিনেশ্যন? এতিয়া বা ই দেহত ভেকচিনে কেনেকৈ আমাৰ দেহত ক্ৰিয়া কৰে তাৰ বিষয়ে আলোচনা কৰিম। ফাৰ্ষ্ট ভেকচিনেশ্যননো কি সেইটো চাই লওঁ। কি হয় যে নেক্সট শ্লাইডত আছে যে কি হয় আমাৰ দেহত বেমাৰ কৰা যিটো কাৰক, যাক আমি কজাল অৰ্গেনিজিম COVID-19ৰ ক্ষেত্ৰত যিটো চাৰ্চ COV-2 বা চাৰ্চ কৰোণা ভাইৰাছ 2, সেইটোৰ যিটো স্পাইক প্ৰটিন বা mRNAখিনি কি কৰিব যে এক্সট্ৰেক্ট কৰিব বা উলিয়াই আনিব আৰু সেইখিনিক এনেকুৱা এটা ফৰ্মলৈ দিব যাতে সেইটোৱে বেমাৰ কৰিব নোৱাৰে। আৰু তাত বিজ্ঞানীসকলে পৰীক্ষা কৰি বেজীৰ দৰৱৰ দৰে বা পলিঅ'ৰ চিৰামৰ দৰে, পলিঅ' তেনেকৈ আমি সৰুতে পলিঅ'টো সকলোৱে খাইছোঁ, পলিঅ'ৰ দৰৱৰ দৰে আৰু যিটো নিজে ভেকচিন সেই তেনেকৈ প্ৰস্তুত কৰিব আৰু আমাৰ দেহত ভৰাই দিব। আৰু যিয়ে আমাৰ দেহত ৰোগ প্ৰতিৰোধ ক্ষমতা বা ইমিউনিটিটো ডেভেলপ কৰিব আৰু ৰোগটোক বাধা দিব। কিছুমান ভেকচিন নেক্সট শ্লাইডত দেখিবলৈ পাবা যে কিছুমান ভেকচিনৰ উদাহৰণ যেনেকে পলিঅ' ভেকচিন, কোভেক্সিন হওক বা কোভিচিল্ড, চিকেন পক্স ভেকচিন, HIV ভেকচিন এইখিনি। আৰু ইয়াতে ক'ব বিচাৰিম যে কোভেক্সিন বা যিখিনি কোভিচিল্ড আছে সেইখিনি আমাৰ ভাৰতৰ বিজ্ঞানীসকলে COVID-19ৰ বিৰুদ্ধে প্ৰস্তুত কৰা ভেকচিন আৰু ICMR অৰ্থাৎ ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চৰ দ্বাৰা ই অনুমোদিত। আৰু এতিয়া আমি এই কোভিচিল্ড বা কোভেক্সিনে কেনেকৈ আমাৰ দেহত ক্ৰিয়া কৰে সেই বিষয়ে আলোচনা কৰিম। চ' গো টু দ্য নেক্সট শ্লাইড, হাউ ইট ইজ হাউ ভেকচিন ৱৰ্ক। ফাৰ্ষ্ট কি হ'ব যে চাইণ্টিষ্টসকলে কৰোণা ভাইৰাছটোৰ অনলি mRNAখিনি বা যিখিনি স্পাইক প্ৰটিন আছে সেইখিনি এক্সট্ৰেক্ট বা উলিয়াই আনিব আৰু ইয়াক হাৰ্মলেছ বা অপ্ৰভাৱী অৰ্থাৎ বেমাৰ যাতে এইটো কৰিব নোৱাৰে তেনেকুৱা অৱস্থালৈ নিব আৰু দৰৱটো বা ভেকচিনটো প্ৰস্তুত পৰ্যবেক্ষণ কৰি তথা ছেফটি মেইনটেইন কৰি প্ৰস্তুত কৰিব আৰু মানৱ দেহত ভৰাই দিব। নেক্সট কি হ'ব যে নেক্সট শ্লাইডত যে ভেকচিনটো বা mRNA বা যিটো স্পাইক প্ৰটিনটো আমাৰ দেহত সোমাব আৰু বংশবৃদ্ধি কৰিব আৰু লগতে আমাৰ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতাক বা ইমিউন ছিষ্টেমটো যিটো আছে জাগ্ৰত কৰি তুলিব আৰু এণ্টিবডিটো প্ৰডিউচ কৰিব বা আমাৰ দেহৰ যিখিনি দৰৱ আছে সেইখিনি প্ৰস্তুত কৰিবলৈ আমাৰ ইমিউন ছিষ্টেমটোক উৎসাহ জনাব আৰু যিখিনি স্পাইক প্ৰটিন আছে সেইখিনিক ধ্বংস কৰিব বা যিখিনি mRNA চাইণ্টিষ্টসকলে ভেকচিনৰ থ্ৰুৱেদি আমাৰ দেহত ভৰাই দিছিলে সেইখিনি ধ্বংস কৰি দিব আৰু লগতে মনত ৰাখি থৈ দিব যাতে আচল যেতিয়া কৰোণা ভাইৰাছটো আহে তেতিয়া আহি যাতে তাক ধ্বংস কৰিব পাৰে। তাৰপিছত থাৰ্ড কি হ'ব, নেক্সট শ্লাইডত তোমালোকে দেখিবলৈ পাবা যে থাৰ্ড যদিহে আচল কৰোণা ভাইৰাছটোৰ সংস্পৰ্শলৈ আমাৰ দেহ আহে মানে এজন কৰোণা COVID-19 পজিটিভ ৰোগীৰ সংস্পৰ্শলৈ যদি আমি আহোঁ তেতিয়া কি হ'ব যে ইমিউন ছিষ্টেমটোৱে সেই যিটো কৰোণা বা COVID-19টো আছে সেইটোক চিনাক্ত কৰিব। চিনাক্ত কৰি ভেকচিনেশ্যনৰ সময়ত যে আগতে যিটো এণ্টিবডি ডেভেলপ কৰিছিলে সেই এণ্টিবডিটো পঠাই দিব যাতে সেই দেহত প্ৰভাৱ বিস্তাৰ কৰিব COVID-19 প্ৰভাৱ বিস্তাৰ কৰিব নোৱাৰাৰ আগতেই যাতে তাক ধ্বংস কৰিব পাৰে আৰু আমাক ৰক্ষা কৰিব পাৰে। সেই তেনেকেই আমাৰ ভেকচিনে আমাৰ দেহত ক্ৰিয়া কৰিব। এতিয়া আহোঁ যে ভেকচিন ল'লে বা নল'লে কি হ'ব। You can see here that one person is has severe symptoms, মানে এজনে severe symptoms carry কৰিছে, এজনে mild symptoms কৰিছে আৰু আন কিছুমান সুস্থ ব্যক্তি আছে। সেই এতিয়া কি হ'ব যে যদিহে আমি ভেকচিন নলওঁ বা যিখিনি প্ৰিভেণ্টিভ মেজাৰ বা যেনেকে মাস্ক পৰিধান কৰা, ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰা বা হাত ভালকৈ পৰিষ্কাৰ নকৰা, এইখিনি যদি আমি ভালকৈ নামানো তেতিয়াহ'লে কি হ'ব যে এই ৰোগটো সেই ছেভিয়াৰ চিম্পটমছ বা মিল চিম্পটমছ থকা লোকৰ পৰা আমাৰ সুস্থ লোকৰ দেহলৈ পাৰ হৈ যাব। তাৰ নেক্সট কি হ'ল যে যদিহে আমি অকল প্ৰিভেণ্টিভ মেজাৰ ভেকচিনেশ্যনৰ বাদে যদি বানখিনি প্ৰিভেণ্টিভ মেজাৰ যেনেকে যিদৰে আগতে কৈ আহিছো যে ছ'চিয়েল ডিষ্টেন্সিং বা মাস্ক পৰিধান কৰা বা
হাত ভালকৈ পৰিষ্কাৰ কৰা, এইখিনি যদি অকল সেইখিনি মানি চলো তেতিয়াহ'লে এই ন' ডাউট অলপ হ'লেও ক্ৰিয়া কৰিব, কিন্তু সম্পূৰ্ণকৈ ই ক্ৰিয়া কৰিব নোৱাৰে। অলপ হ'লেও মিল চিম্পটমছ সুস্থ লোকৰ দেহলৈ বিয়পিব। নেক্সট কি হ'ল, যদিহে আমি ভেকচিনো লওঁ আৰু যিখিনি আমাক চৰকাৰে SOP দিছে, বা হাত ধোৱা, বা হাত ভালকৈ পৰিষ্কাৰ কৰা, বা মাস্ক পৰিধান কৰা, ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰা, এইখিনি যদি ভালকৈ মানি চলোঁ তেতিয়াহ'লে কি হ'ব, এই পেণ্ডেমিক চিটুৱেশ্যনটো আমি ৰোধ কৰিব পাৰিম বা বাধা দিব পাৰিম। এতিয়া নেক্সট শ্লাইডত হ'ল যে আমাৰ মানুহে কিছুমান মানুহে মানে ভুল ধাৰণা লৈ থাকে যে ভেকচিন ল'লে ইটো হ'ব বা সিটো হ'ব, বা ভেকচিন পৰিধান ভেকচিন ল'লোঁ যেতিয়া মাস্ক পৰিধান নকৰিলেও হ'ব, বা ছ'চিয়েল ডিষ্টেন্স মেইনটেইন নকৰে য'ত ত'ত ওলাই যাব পাৰিম, চৰকাৰ SOPখিনি মানি নচলিলেও হ'ব। কিন্তু এটা এটা সম্পূৰ্ণ ভুল ধাৰণা। প্ৰথমতে আহোঁ যে মানুহে সাধাৰণতে ভাৱে ভেকচিন ল'লে আমাৰ DNAসমূহ বেলেগ হৈ যাব, বা সেইটো এটা এটা সম্পূৰ্ণ ভুল। কিয়নো যিটো স্পাইক প্ৰটিন বা mRNA ভেকচিন প্ৰস্তুত কৰিবলৈ ব্যৱহাৰ কৰা হয়, বা যিটোৱে বা কৰোণাৰ যিটো COVID-19ৰ যিটো আচল mRNA, সেই mRNAটো হ'লেও আমাৰ কোষ কেন্দ্ৰৰ ভিতৰত সি সোমাব নোৱাৰে। তেতিয়াহ'লে যদি কোষ কেন্দ্ৰৰ ভিতৰত সেই ভেকচিনৰ সময়ত প্ৰয়োগ কৰা mRNAটো কোষ কেন্দ্ৰৰ ভিতৰত সোমাবই নোৱাৰে, তেতিয়াহ'লে যিহেতু আমি জানো DNAসমূহ ক'ত থাকে, কোষ কেন্দ্ৰৰ ভিতৰত থাকে, আৰু সেই কোষ কেন্দ্ৰ যদি ভিতৰত সোমাবই নাথাকে নোৱাৰে, DNA সংস্পৰ্শলৈ আহিবই নোৱাৰে, তেতিয়াহ'লে ই কেনেকৈ আমাৰ DNAখিনি চেঞ্জ কৰিব, হয় নাই? নেক্সট আহিল 2 নম্বৰটো, যে মানুহে ভাবে যে ভেকচিনটো চেফ নহয়, যে ইমান সোনকালে পটককে ক্ৰিয়া কৰিব, এইটো চেফ নহব এনেকে বুলি ভাবে। কিন্তু সেইটো চেফ হয়, আৰু ইয়াক চাইণ্টিষ্টসকলে ভালকৈ পৰ্যবেক্ষণ কৰিয়ে প্ৰস্তুত কৰিছে, আৰু আমি আমাৰ বিজ্ঞানীসকলৰ ওপৰত বিশ্বাস ৰখাটো ভাল, আৰু ই চেফ হয়। নেক্সট হ'ল যে এলাৰ্জি থকা বা গৰ্ভৱতী মহিলাই এই ভেকচিন ল'ব নোৱাৰে, কিন্তু এইটো সম্পূৰ্ণ ভুল ধাৰণা, আৰু ভেকচিন 18 বছৰৰ ঊৰ্ধৰ সকলো বা 18 বছৰৰ ওপৰৰ সকলো মানুহেই এই ভেকচিন ল'ব পাৰে। নেক্সট হ'ল যে মানুহৰ বাবে ভেকচিন ভেকচিন হ'ল ভেকচিনত মানে আচল কৰোণা ভাইৰাছটো সোমোৱাই দিয়ে বুলি ভাবে। হয়তো আমাৰ কিছুমান মানে তোমালোকৰ ঘৰৰ পেৰেণ্টছেও ভাবিব পাৰে যে ভেকচিনেশ্যনত আচল কৰোণা ভাইৰাছটোকে যদি ভৰাই দিয়ে আমাৰচোন আৰু বেমাৰহে হ'ব, কিন্তু তেনেকুৱা নহয়। মই আগতে আৰু সেই কথাটো আগতেই মই কেনেকৈ ভেকচিনৰ কামখিনি হয় বা ভেকচিনে কেনেকৈ আমাৰ দেহত ক্ৰিয়া কৰে সেইখিনিতে আলোচনা কৰিলোৱে। আৰু ইয়াৰ পিছত আহিল যে এবাৰ কৰোণা আক্ৰান্ত হোৱাৰ ক্ষেত্ৰত মানুহে ভাবে যে আগতে এবাৰ কৰোণা হৈ গৈছে আৰু সেইটো জয়ো কৰিছো, অৰ্থাৎ ইমিউনিটিটো আমাৰ ডেভেলপ হৈছে, কিন্তু সেই ইমিউনিটিটো হয়তো পুনৰ সংক্ৰমিত হ'লে কাম নিদিবও পাৰে। কিন্তু ভেকচিনে যিটো ইমিউনিটি আমাক ভেকচিনৰ দিয়াৰ পিছত যিটো ইমিউনিটি আমাৰ ডেভেলপ হ'ব, সেইটোৱে কিন্তু আমাক যিমানবাৰ আমি আমাৰ দেহত কভিডে আক্ৰান্ত কৰিব সিমানবাৰ সি আমাক প্ৰটেক্ট কৰিব বা আমাক সুৰক্ষা দিব। নেক্সট আহিল যে কৰোণা ভাইৰাছ বা ভেকচিন ল'লেও আমি ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰিব নালাগে, মাস্ক পৰিধান কৰিব নালাগে সেইখিনি, কিন্তু সেইটো এটা ভুল ধাৰণা যে এইটো যিটো এটা পেণ্ডেমিক চিটুৱেশ্যন আমাৰ কিমানখিনি লষ্ট হৈছে, আমি কিমান বছৰ পিছলৈ গুচি গৈছোঁ ন, সেইখিনি আমি ৰোধ কৰিবলৈ এইখিনিতে বাধা দিবলৈ আমি এইখিনি এই প্ৰিভেণ্টিভ মেজাৰ ভেকচিনেশ্যনৰ লগতে যিখিনি আন প্ৰিভেণ্টিভ মেজাৰ আছে সেইখিনি আমি মেইনটেইন কৰিবই লাগিব। আৰু যিহেতু 18 বছৰ তলৰ তোমালোকৰ ক্ষেত্ৰততো ভেকচিন এতিয়ালৈকে প্ৰস্তুত হোৱাই নাই, সেইকাৰণে তোমালোকে আন যিখিনি প্ৰিভেণ্টিভ মেজাৰ আছে যেনেকৈ মাস্ক পৰিধান কৰা, ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰা, বা হাত ভালকৈ পৰিষ্কাৰ কৰা, নিজকে ভাল সুষম আহাৰ খোৱা, এইখিনি ভালকৈ বা নিজকে এক্টিভ কৰি ৰখা, এই চিটুৱেশ্যনটোত নিজকে নিজকে ইমিউনিটি চিষ্টেমটো মানে ডেভেলপ বা ভাল কৰি ৰখাটো অতিকৈ জৰুৰী। নেক্সট লেটছ গ' টু দ্য নেক্সট স্লাইড হুইচ ইজ এবাউট পষ্ট কভিড এফেক্ট, মানে পষ্ট কভিড বা কভিডক জয় কৰাৰ পিছত আমাৰ দেহত কেনেকুৱা প্ৰভাৱ পৰিব পাৰে, এইটোক আমি দুভাগে ভাগ কৰিব পাৰোঁ, যেনেকে শ্বৰ্ট টাৰ্ম ইফেক্ট, লং টাৰ্ম ইফেক্ট। নেক্সট শ্লাইডত তোমালোকে দেখিবলৈ পাবা যে শ্বৰ্ট টাৰ্ম ইফেক্টবোৰনো কি কি। ফাৰ্ষ্ট আহোঁ যে শ্বৰ্ট টাৰ্ম ইফেক্টবোৰ কি কি, যিবোৰ প্ৰভাৱ আমাৰ দেহত কম দিনৰ বাবে দেখা দিব, যেনেকে হওক ভমিটিং হওক, গা বিষোৱা হওক, বা মূৰ বিষোৱা হওক, বা জ্বৰ হওক, কাহ হওক, এনেকুৱাখিনি কম দিনৰ বাবে দেখা দিব, আৰু সেইখিনিক আমি শ্বৰ্ট টাৰ্ম ইফেক্ট বুলি ধৰিব পাৰোঁ। তোমালোকে নেক্সট দেখিবলৈ পাবা যে কেনেকৈ ভমিটিং হৈছে, মানে বমি হৈছে বা মূৰ বিষাইছে সেইখিনি। নেক্সট আহিল লং টাৰ্ম ইফেক্টনো কি,
এতিয়া লং টার্ম ইফেক্টটো হৈছে যিবোৰ বা বহু দিনৰ বাবে বা গোটেই জীৱন জুৰিও প্ৰভাৱ পেলাব পাৰে, যেনেকে হওক চুলি সৰা বা চুলিসমূহ সৰি যোৱা বা ব্ৰেইন বা যিবোৰ নাৰ্ভ চেল আছে সেইখিনি ডেমেজ হৈ যোৱা, যিখিনি ব্লাড ভেচেল অৰ্থাৎ হীৰা উপহীৰাবোৰ আছে কমজুৰি হৈ যোৱা, বা লগতে উশাহ নিশাহত অলপ কষ্ট মানে হোৱা, তেনেকে আকৌ ইমিউন চিষ্টেমটো দুৰ্বল হৈ পৰা সেইখিনি। নেক্সট তোমালোকে দেখিবলৈ পাবা যে আমাৰ যিখিনি আছে যে আমাৰ সচৰাচৰ মানৱ দেহৰ আশে পাশে বা মানৱ দেহতে থকা ভেঁকুৰ জাতীয় কিছুমান বেমাৰৰ বীজাণু আমি লগতে লৈ ফুৰো বা আশে পাশে আমাৰ থাকেই, যেনেকে হওক হোৱাইট ফাংগাছ হওক য়েল্ল' ফাংগাছ হওক, সেইবোৰ তোমালোকে নিশ্চয় টিভি নিউজে বা ছ'চিয়েল মিডিয়াত হোৱাটছএপ ফেচবুক এইবোৰত নিশ্চয় শুনিবলৈ পাইছা। এতিয়া কি হয় যে আমাৰ যদি ইমিউন চিষ্টেমটো উইক হৈ থাকে বা দুৰ্বল হৈ থাকে তেতিয়া কি কৰে যে আমাৰ আশে পাশে থকা বা আমাৰ দেহতে থকা এইখিনি ভেঁকুৰ জাতীয় বা ফাংগাছ জাতীয় যিখিনি বীজাণু আছে এইখিনি বংশ বৃদ্ধি কৰিবলৈ সুবিধা পায়, যিহেতু বাধা দিবলৈ কোনো নাথাকে, ইমিউন চিষ্টেমটোহে আমাক বাধা দিয়ে, বেমাৰ এটা হোৱাৰ আগত বাধা দিয়ে। যদিহে একো বাধা দিবলৈ কোনো নাথাকে তেতিয়াহ'লে তেহেঁতি বংশ বৃদ্ধি কৰিবই, আৰু যদি বংশ বৃদ্ধি কৰে তেতিয়াহ'লে কি হয় যে বেমাৰৰ সৃষ্টি হয়, যেনেকে তোমালোকে দেখিবলৈ পাইছা যে সেয়া হোৱাইট ফাংগাছ হৈছে বা তেনেকে য়েল্ল' ফাংগাছো তোমালোকে শুনিবলৈ পাইছা টিভি নিউজ হওক বা ছ'চিয়েল মিডিয়া যেনেকে হোৱাটছএপ ফেচবুক ইনষ্টাগ্ৰাম আদিবোৰত শুনিবলৈ পাইছা। আৰু এই বেমাৰটোৱে যেনেকে হোৱাইট ফাংগাছ হওক য়েল্ল' ফাংগাছ এইবোৰে কি কৰে আমাক মৃত্যুৰ মুখলৈও ঠেলি দিয়ে, সেয়েহে এনে প্ৰভাৱৰ পৰা নিজকে বচাই ৰাখিবলৈ আমি কি কৰিব লাগিব, সুস্বাস্থ্যৰ অধিকাৰী হ'ব লাগিব আৰু লগতে আমি প্ৰিভেণ্টিভ মেজাৰখিনি মেইনটেইন কৰিবই লাগিব। এতিয়া আহিল যে আমি এতিয়া শুনিবলৈ পাই আহিছো যে থাৰ্ড ৱেভ থাৰ্ড ৱেভ, এতিয়া থাৰ্ড ৱেভো কি হয় যে এতিয়ালৈকে আমাৰ দেশত বেছিকৈ প্ৰভাৱ পৰা নাই, কিন্তু তেওঁ বুলিও বিজ্ঞানীসকলে আমাক জানিবলৈ দিছে যে বাই এণ্ড অফ আগষ্ট মানে তোমালোকৰ আগষ্টৰ শেষ পৰ্যন্তলৈ থাৰ্ড ৱেভে আমাৰ দেশতো প্ৰভাৱ পেলাব পাৰে, আৰু ইয়াৰ পৰা আমি নিজকে বচাই ৰাখিবৰ বাবে আগতে আলোচনা কৰা যিখিনি প্ৰিভেণ্টিভ মেজাৰ আছে, কাৰণ যিহেতু তোমালোকৰ কাৰণে বেটটো ভেকচিন এতিয়া উপলব্ধ নহয়, সেইটো কাৰণে কি কৰিব লাগিব যে হাত ভালকৈ সঘনাই ধুই থকা, মাস্ক ভালকৈ পৰিধান কৰা বা তেনেকৈ ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰা, এইখিনি ধুনীয়াকৈ মেইনটেইন কৰাৰ লগতে তোমালোকে ভালকৈ এক্টিভ হৈ থাকিব লাগিব আৰু সুষম আহাৰ সুস্বাস্থ্যৰ অধিকাৰী হৈ থাকিব লাগিব, ভালকৈ খোৱা বোৱাখিনি কৰিব লাগিব। আৰু কি কি আহাৰ মানে এইটো অতি জৰুৰী, এক্টিভ কৰি ৰখাটো বা যি সুষম আহাৰ খোৱাটো অতিকৈ জৰুৰী, আৰু এই কি কি আহাৰ খাব লাগে বা কেনেকৈ ডায়েটটো মেইনটেইন কৰিব লাগে, কেনেকৈ নিজকে এক্টিভ কৰিব লাগে, সেই যাতে আমি থাৰ্ড ৱেভৰ পৰা নিজকে বচাই ৰাখিব পাৰোঁ সেই বিষয়ে মোৰ নেক্সট স্পিকাৰ মোৰ বিলভ ফ্ৰেণ্ড আদিতি লস্কৰে আলোচনা কৰিব, তোমালোকৰ লগত আগত আগবঢ়াব। চ' থেংক ইউ আদিতি, ইটছ আপ টু ইউ, থেংক ইউ। থেংক ইউ পৰিস্মিতা, আ ভেৰি ৱাৰ্ম গুড ইভিনিং টু এভৰি ওৱান প্ৰেজেণ্ট হিয়াৰ, অনাৰেবল হেডমাষ্টাৰ অফ গৰুমৰা হাই স্কুল মিষ্টাৰ দেৱজিৎ পাত্ৰ এণ্ড প্ৰিন্সিপাল অফ বাহনা কলেজ ডক্টৰ প্ৰসন্ন কুমাৰ দত্ত এণ্ড টু অল আদাৰ ৰেচপেক্টেড টিচাৰ্ছ এণ্ড মাই ডিয়াৰ ফ্ৰেণ্ডছ প্ৰেজেণ্ট হিয়াৰ। যিহেতু মোৰ ফেল' স্পীকাৰ আৰু মোৰ ফ্ৰেণ্ড পৰিস্মিতা আৰু প্ৰবীণে অলৰেডি ক'ভিডৰ ইফেক্টছখিনিৰ ওপৰত আৰু ভেকচিনেশ্যনৰ ওপৰত অলৰেডি বহুত ধুনীয়াকৈ এক্সপ্লেইন কৰিলেই, মই সেইবোৰ সেইখিনিৰ ওপৰত আৰু আই থিংক ডিটেইল একো এক্সপ্লেনেশ্যন নকৰোঁ। চ' ফাৰ্ষ্ট অফ অল আই উড লাইক টু ইণ্ট্ৰডিউচ মাই চেল্ফ, মাই নেম ইজ আদিতি লস্কৰ, আই এম আ ষ্টুডেণ্ট অফ বাহনা কলেজ ষ্টাডিং ইন বটনি ডিপাৰ্টমেণ্ট ছিক্স ছেমিষ্টাৰ। ত' মোৰ আজিৰ টপিকটো হ'ব হাউ টু মেইনটেইন হেল্ডি হেবিটছ ডিউৰিং পেণ্ডেমিক। যিহেতু আমি এই আমি সকলোৱে জানো যে আমি এই লকডাউনৰ সময়ছোৱাত আছো ঘৰতে আবদ্ধ হৈ, তাতেনো আমি এই ঘৰতে আবদ্ধ হৈ থকা সময়ছোৱাত আমি কেনেকে কিছুমান হেলদি হেবিটছ ল'ব পাৰোঁ বাই মেকিং চাৰ্টিন বাই মেকিং মিনিমাল চেঞ্জেছ ইন আৱাৰ ডায়েট এণ্ড বাই ডুইং চাৰ্টিন ফিজিকেল এক্টিভিটিজ। আৰু কৰোনাৰ পৰা ৰিকভাৰ হোৱা মানুহবোৰৰ তেওঁলোকৰনো কি ডায়েট থাকিব পাৰে, থাকিলে ভাল হয়, সেইখিনি মই অলপ ডিটেইল ডিছকাছ কৰিম। চ' এতিয়া মই শ্লাইড শ্বেয়াৰ কৰিছোঁ।
সকলে দেখা পাইছেনে? এম আই অডিবল টু এভরিওয়ান? ইয়েস ইউ আর। যদি তোমালোক কোনোবাই বা আপোনালোক কোনোবাই শুনা নাপায়, লেট মি নো। ওকে, সো সেইটোৱে মই অলরেডি মেনশন কৰিলোৱে। মোৰ আজিৰ টপিকটো হ'ব হেলদি হেবিটছ ডিউৰিং পেণ্ডেমিক। তো হাউ টু মেইনটেইন হেলদি হেবিটছ ডিউৰিং পেণ্ডেমিক। প্ৰথম কথা হ'ল আমি হোৱাট উই ডু আফটাৰ ৱেকিং আপ ইন দ্য মৰ্ণিং। প্ৰথম কথা হ'ল আমি ৰাতিপুৱা শুই উঠি আমি কি কি কৰোঁ। এই পইণ্টটো মই এইকাৰণে ইনক্লুড কৰিছোঁ কাৰণ আমাৰ ৰাতিপুৱাটোৱে ডিচাইড কৰে যে আমাৰ গোটেই দিনটো কেনেকুৱা হ'ব। ইয়াত কোন কোনবোৰো বেড হেবিটছ পৰিব, যোনবোৰৰ পৰা আমি আঁতৰি থাকিব লাগে, বা কোন কোনবোৰো গুড হেবিটছ আমি ল'ব লাগে, সেইবোৰ অলপমান এনেই ডিটেইলত ক'ম। নেক্সট আহিব হোৱাট টু ইট। আমি এই লকডাউনৰ সময়ছোৱাত কি কি খাদ্য খাব লাগে বা কি কি খাদ্য খালে আমাৰ ভাল হয় সেইবোৰ থাকিব। আৰু কৰোণা ৰিকভাৰীৰ পাছত আমি কি কি ডায়েট ল'ব লাগে সেইবোৰৰ বিষয়ে এনেই থুলমূলকৈ অলপ ক'ম। তো হাউ টু ষ্টে এক্টিভ ডিউৰিং কোভিড 19 কোৱাৰেণ্টাইন। আমি কিবোৰ কাম কৰিলে আমি এক্টিভ থাকিব পাৰোঁ, মতলব হাউ কেন উই ষ্টে হেল্ডি বাই ডুইং চাৰ্টেইন ফিজিকেল এক্টিভিটিজ, সেইখিনিৰ বিষয়ে অলপমান এনেই চমুকৈ মই ক'ম। আৰু লাষ্টত আহিব চেইন অনুটো থাৰ্ড ৱেভ। আমি এতিয়া সকলোৱে শুনিয়ে আহিছোঁ যে থাৰ্ড ৱেভ আহি পাইছে, নিউজত শুনিছোঁ। আমি এতিয়াৰ পৰা যদি কিছুমান হেল্ডি মেজাৰ্ছবোৰ লওঁ তেতিয়া থাৰ্ড ৱেভটোনো কি আমি ফোৰ্থ ৱেভ আহিলেও তাক ডিফিট কৰিব পাৰিম। সৰি, অ'কে, চ' লেটছ গেট ষ্টাৰ্টেড। তো ইয়া বেড হেবিটছ, তো ৰাতিপুৱাৰে আমি বেড হেবিটছবোৰ পইণ্ট ৱাইজ ডিছকাছ কৰিম। তো প্ৰথমৰ বেড হেবিটটো হৈছে লুকিং এট দ্য ফোন। বেড হেবিটৰ কিন্তু এইটো একদম আগতেই পৰে। সেইবুলি মই হোৱাটছএপ চাব মনা কৰা নাই কাৰণ আমাৰ হয়তো মৰ্ণিঙত কিছুমানৰ অনলাইন ক্লাছ থাকিব পাৰে, তাৰ মেছেজটো হোৱাটছএপত আহে, হয়তো আমাৰ চাবলগীয়া হৈ যাব পাৰে, ইটছ অল ৰাইট। ক্লাছ থাকিলে বাৰু কোনো কথা নাই, কিন্তু আমি ফাৰ্ষ্ট শুই উঠাৰ পাছতেই যদি আমি এনেকুৱা এপ লাইক ইনষ্টাগ্ৰাম, ফেচবুক যদি সেইবোৰ খুলি দিওঁ আমাৰ মানে মাইণ্ডটো অলপ ডাইভাৰ্টেড হৈ যায়। তাৰমানে পৰাখিনি পক্ষত আমি এই এপবিলাক ৰাতিপুৱা এক ব্ৰাছ নকৰোঁতে মানে সেই এপবোৰ খুলিব নালাগে। ৱৰ্ক ফ্ৰম হোম কৰি আছোঁ ন, চ' ইফ উই লাইকলি টু ষ্টাৰ্ট আৱাৰ ডে ৰাইট উই শ্বুড ট্ৰাই আৱাৰ বেষ্ট নট টু লুক এট আৱাৰ ফোন। কেতিয়ালৈকে জানানে, যেতিয়ালৈকে আমি ব্ৰাছ কৰি আহি পেলাই ব্ৰেকফাষ্টত নবহি তেতিয়ালৈকেতো আমাৰ ইনষ্টা পষ্টটো অলপ টাইম ৰ'ব পাৰিব, হয়নে নহয়? কাৰণ আমাৰ ৰাতিপুৱাটো শুই উঠোঁতে আমাৰ মাইণ্ডটো বহুত এক্টিভ হৈ থাকে। যদিহে আমি এনেকুৱা মানে ফোনটো খুলি পেলাই এপবিলাক চাই দিওঁ আমাৰ মাইণ্ডটো বহুত ডাইভাৰ্ট হৈ যায়। চ' নেক্সটটো আহিব ড্ৰিংকিং টি অৰ কফি বিফ'ৰ ৱাটাৰ। হয়তো বহুতৰ আমাৰ নিয়ম থাকিব পাৰে, কিন্তু বহুতৰ হেবিট আছে যে বিচনাতে কিছুমানৰ বেয়া অভ্যাস এটা আছে দেই, যে বেড টি আৰু কফি খায়। তোমালোকে যদি কৰা বা কৰি আছা তেন্তে এৰি দিবা, ইটছ ভেৰি বেড। কয় নহয় ৰাতিপুৱা চাহকাপটো লাগিবই, খাব লাগে, মই মানা কৰা নাই, কিন্তু খালী পেটত নহয়। উই শ্বুড অলৱেজ গ' ফৰ প্লেইন ৱাটাৰ ইনষ্টেড, কাৰণ এম্পটি ষ্টমাকত যদি আমি টি বা কফি খাই দিওঁ ইট উইল ফাৰ্ডাৰ ডিহাইড্ৰেট দ্য বডি ফ্ৰম ইনচাইড, ডেট উইল লিড টু মেনি হেলথ ইছ্যুজ। নট প্লেনিং দ্য ডে ইন দ্য মৰ্ণিং, সেইটো আমি কোনেও নকৰোঁৱে চাগে ন, কোনে কোনে কৰা বাৰু প্লেন ৰাতিপুৱাই ভাবানে কি কি কৰিম আজি গোটেই দিনটোৰ কাৰণে, নকৰোঁ হয়নে নহয়? এইটো চাগে আমি কোনেও নকৰোঁ ন, এনেই গৈ থকা নিচিনা হয় আৰু প্লেন নকৰিলে দিনটো। কাৰণ প্লেনিং কৰিলে, বিকজ প্লেনিং ইজ এ কি টু ইফেক্টিভ টাইম মেনেজমেণ্ট। লাইফত আমি বহুত বস্তু একমপ্লিছ কৰিব নোৱাৰোঁ, মানে নোৱাৰা হৈ যাওঁ। আমি কেতিয়াবা ভাবোঁ দিনটো বহুত বেকাৰ গৈছে, কিয়? কাৰণ আমি প্লেনেই নকৰোঁ, আমি বহুতখিনি বস্তু একমপ্লিছ কৰিব নোৱাৰা হৈ যাওঁ কাৰণ আমি প্লেনেই নকৰোঁ দিনটো। ৱেকিং আপ লেট ইন দ্য মৰ্ণিং, লকডাউন বুলি চাগে পূৰা হোৱা ন, এতিয়ালৈকে আমি যিমানবোৰ ক'লোঁ একদম মেজৰ বেড হেবিটৰ ভিতৰত পৰে এইটো, ৱেকিং আপ লেট ইন দ্য মৰ্ণিং। কিন্তু আমি লাগিলে যিমানেই প্লেনিং নকৰোঁ, গুড হেবিট যিমানেই নকৰোঁ, লাভ নাই দেৰিকৈ উঠিলে। ৰাতি দেৰিলৈকে থাকি পেলাই ৰাতিপুৱা যদি আমি দেৰিকৈ উঠোঁ তেতিয়া আমাৰ কিছুমান হয়তো বহুত স্লিপিং ডিছৰ্ডাৰ হৈ যায়, হেল্থ ইছ্যুজ হৈ যায়। আৰু তোমালোকে চাগে ল'ৰা ছোৱালী আজিকালিতো চবেই খেলে গেমছটো, খেলাই চাগে পাবজি, বেটেল গ্ৰাউণ্ডটো আহি গৈছে, হয়নে নহয়? তো সেইখিনি খেলি চাগে ৰাতি হৈ যায় আৰু, সেইকাৰণে ৰাতিপুৱা দেৰিকৈ উঠা। অ'কে, জোকছ এপাৰ্ট, মুভিং অন। এতিয়া আহোঁ আমাৰ গুড হেবিটছবিলাকলৈ। ড্ৰিংক ৱাটাৰ, সেইটো চবেই জানে,
যে ৰাতিপুৱা পানী খাবলৈ, সেইটোতো ক'বলগীয়া একো তেনেকে কথা নাই। হয়তো ডাঙৰবিলাকে আমাক, মা পাপাই হয়তো আমাক কৈহে যে খালী পেটত পানী খাব লাগে, চ' ক'বলগীয়া মোৰ ইয়াত একো নাই। যদি কোনোবাই নকৰা এইটো কাম, তেন্তে ৰাতিপুৱা তোমালোকে সদায় খালী পেটত এগিলাচ পানী খাবা, যদি নকৰা কৰিবলৈ ল'বা, বিকজ ইটছ দ্য মষ্ট ইম্পৰ্টেণ্ট থিং টু ডু ইন দ্য মৰ্ণিং। তো নেক্সট হ'ব ফ'কাছ অন হোৱাট মেটাৰ্ছ। আমি মৰ্ণিং যিয়ে কাম নকৰোঁ, লাইক যদি আমাৰ কিছুমান হোমৱৰ্ক থাকে বা ক্লাছেই আছে, যিয়ে কাম নকৰোঁ আগতে, এই আমি ফ'কাছটো লগাই কৰিব লাগে। এই যা কিনো এইবোৰ নকৰোঁ, এনেকুৱা মাইণ্ড ছেট এটা ল'লে আমি, আমাৰ ফ'কাছটো ৰাতিপুৱা কোনো কামতে আমাৰ ফ'কাছ নালাগে, আমাৰ কেতিয়াও ভাল নহয় আৰু আমাৰ ইণ্টাৰেষ্টটো মানে কমি যায়। সেইকাৰণে ইগন'ৰ দ্য নইজ, ফ'কাছ অন ইয়'ৰ ৱৰ্ক, উই শ্বুড অলৱেজ ফ'কাছ অন হোৱাট উই ডু। ইট আ হেল্ডি ব্ৰেকফাষ্ট। চ' আমি এতিয়া দেখিছেনে? Yes. Okay, I'm so sorry. Okay, শুনা পাই আছিলা নে সকলোৱে? পাই আছিলো মই। Okay, so so here আমি focus okay, so second point was focus on what matters. এতিয়া মই অলৰেডি ক'লোৱেই, ফ'কাছ কৰিব লাগে আমি ৰাতিপুৱা যিয়ে কাম নকৰোঁ। উই শ্বুড ফ'কাছ অন হোৱাট উই ডু ইন দ্য মৰ্ণিং। ইজ ইট ভিজিবল? নেক্সটটো আহিব, ইট আ হেল্ডি ব্ৰেকফাষ্ট। আমি ৰাতিপুৱা ব্ৰেকফাষ্টটো সদায় হেল্ডি হ'ব লাগে। ইট শ্বুড মানে হেল্ডি হ'ব লাগে ইন দ্য চেন্স, ইট শ্বুড বি ফ্ৰী অফ ফেটছ এণ্ড কাৰ্বছ। এনেকুৱা নহয় যে ৰাতিপুৱা ভাতেই খাই দিলোঁ ভোক লাগি আছিলে কাৰণে, বাট এইটো কেতিয়াও অভ্যাস ল'ব নালাগে। কাৰণ আমাৰ বহুত লাইট ফিল এটা হৈ থাকিব লাগে ৰাতিপুৱা। ৰাতিপুৱাৰ মিলটো বহুত ইম্পৰ্টেণ্ট মিল হয় আমাৰ গোটেই দিনটোৰ ভিতৰত। যদি আমি ৰাতিপুৱাই ভাত বা কিবা ৰাতিয়ে থাকি যোৱা কিবা বস্তু খাই দিওঁ, তেন্তে উইল ফিল ভেৰি ল' ফৰ দ্য এণ্টায়াৰ ডে। তো সেইটো কাৰণে আমাৰ ব্ৰেকফাষ্টটো সদায় ইট শ্বুড বি কম্প্ৰাইজেছ অফ ফ্ৰুটছ বা জুস, বা মানে লাইট হ'ব লাগে, মুঠতে ফেট ফ্ৰী হ'ব লাগে। দেন নেক্সট আহিব মুভ ইয়'ৰ বডি। আমি ৰাতিপুৱা সদায় উঠাৰ পাছত যিকোনো বা যিকোনো এক্সাৰচাইজ বা কিবা ষ্ট্ৰেচিং কৰি পেলাই আমি সদায় বডিটো মুভ কৰিব লাগে, বিকজ ইট দ্য ব্লাড চাৰ্কুলেটছ টু আৱাৰ ব্ৰেইন। আমি ইমান টাইম শুই থাকিলোঁ হয়নে নহয়, তো আমাৰ তেতিয়া ব্লাডটো চাৰ্কুলেট নহয় ব্ৰেইনলৈ। যদি আমি অলপমান খোজকাঢ়ি দিওঁ বা এনেকুৱা ষ্ট্ৰেচিং কৰি দিওঁ, এজ ইউ কেন চি ইন দ্য পিকচাৰ ইট ছেল্ফ GIF, তো সিহঁতি বডিটো মুভ কৰি আছে, দেখিছানে? তো আমি তেনেকুৱা কিছুমান চিম্পল এক্সাৰচাইজ কৰিব পাৰোঁ, ডেট উইল হেল্প টু ষ্টাৰ্ট আৱাৰ ডে উইথ মোৰ এনাৰ্জি এণ্ড অপ্টিমিজম। অ'কে, তো এতিয়া আমি খুব ক'লোঁ হেল্ডি খাব লাগে, হেল্ডি কৰিব লাগে, কিন্তু একচুৱেলি এতিয়া খাব লাগে কি? এতিয়া কুৱেশ্যনটো হ'ল হোৱাট টু ইট, হয়নে নহয়? তো এতিয়া আমাৰ লকডাউন 2020ৰ টাইমত খুব ট্ৰেণ্ড চলিছিলে ন, যে ডক্টৰেও প্ৰেছক্ৰাইব কৰে কিছুমান ভিটামিন ই খাব লাগে, ভিটামিন ডি, কিছুমান মাল্টি ভিটামিনছ ল'ব হয়তো তোমালোকে লৈছিলাও, শুনিছাও যে ভিটামিন খাব লাগে, মুঠতে খাব লাগে আৰু। তো এইটো খাব লাগে, কি খাব লাগে, কেতিয়া খাব লাগে, কোনেও মানে গম পোৱা নাছিলে। মানুহ খুব ছাজেশ্যন কৰে ন হেল্ডি খোৱাৰ, মানে হেল্ডি খাব লাগে, কিন্তু একচুৱেলি মানুহে গম নাপায় যে কেনেকৈ খাব লাগে। হেল্ডি খোৱাৰ চাৰিটা ৰুল থাকে, সেইকেইটা হৈছে ৰুল ইট লিভিং ফুড, ইট হোলছাম ফুড, ইট প্লাণ্ট বেছ ফুড আৰু ইট ৱাটাৰ ৰিচ ফুড। সেই চাৰিটা ৰুল আমাৰ হেল্ডি লাইফষ্টাইলৰ বহুত ইম্পৰ্টেণ্ট ৰুল হয়। ইট লিভিং ফুড, ভেৰি চিম্পল, ইট লিভিং ফুড মানে যোনটো বস্তুৰ জীয়াই আছে, ইট মানে কেঁচা বস্তু, লাইক ফৰ এক্সাম্পল চেলাড টেলাড। ইট হোলছাম ফুড, হোলছাম ফুড মানে যোনটোৰ বস্তুৰ পৰা আমি একো নিউট্ৰিয়েণ্টছ বা ফেটছ, মানে নিউট্ৰিয়েণ্ট, মিনাৰেল, কেলছিয়াম এইবোৰ এক্সট্ৰেক্ট কৰা নাই, জাষ্ট ডাইৰেক্ট খাইছোঁ, সেইটো হৈছে হোলছাম ফুড। প্লাণ্ট বেছ ফুড মানে মিট চিটবোৰ নকৰে, হা, ইট প্লাণ্ট বেছ ফুড, ইটছ লাইক গ্ৰীণ ফুড। আৰু ৱাটাৰ ৰিচ ফুডটো তুমি গম পাইছাই চাগে, যে যোনটোত ৱাটাৰ বেছিকৈ থাকে এইটো ৱাটাৰ ৰিচ ফুড হ'ব। এইটো ডায়েট প্লেন যোনবোৰ মানুহৰ পষ্ট কৰোনা ৰিকভাৰী কৰি আছে তাহাঁতৰ কাৰণে একদম পাৰফেক্ট হয়। কৰোনা বুলি নহয়, এনেও এইবোৰ ডায়েট ল'ব পাৰোঁ, পাৰ্টিকুলাৰলি এই লকডাউনৰ সময়ছোৱাত। চ' আমি ফিট ৰাখিবৰ কাৰণে, চ' ইয়া, এইটো আমাৰ মেজৰ এনিমি নহয়নে? আমি জাংক ফুড, সেইটো সদায় আমি এভইড কৰিব লাগে এই লকডাউন, পাৰ্টিকুলাৰলি লকডাউন বুলি নহয়, এনেও আমি এভইড কৰিব লাগে। মই ফৰ এক্সাম্পল, মই এক্সাম্পল এটা দি বুজাম, ঠিক আছে? আমি যদি দালিৰ বীজ এটা মাটিত পুতি দিওঁ, তাৰ পৰা পুলি ওলায়, নহয়নে? আমি যদি এই জাংক ফুডবিলাক বা এনি পেকেট ফুড, এই পেকেট ফুডবিলাকৰ পৰা আমি যদি এই পেকেট ফুড বা বাৰ্গাৰটোকে লৈ পেলাই যদি আমি পুতি দিলোঁ, তাৰ পৰা কিবা গছপুলি ওলাবনে, পামনে আমি?
কেতিয়াও নাপাহৰেনে কিয় কাৰণ এইবোৰ প্ৰাণেই নাই এইবোৰ ডেড ফুড হয় এই ফুডবোৰৰ আমাক কিবা বেনিফিট কৰিব পাৰে জানো কেতিয়াও নোৱাৰে অন দি আদাৰ হেণ্ড আমি কি ফুড ল'ব লাগে দ্য লিভিং ফুড যে আমাৰ ইয়াত তোমালোকে দেখিছা এজ ইউ কেন চি ইন দ্য পিকচাৰ ইয়াত এইবোৰ লিভিং ফুডত পৰিছে টমেটো এভোকাডো বা এনিথিং ইহঁতবোৰ আমাৰ বডিৰ পৰা টক্সিন উলিওৱাত হেল্প কৰে এজিংটো মানে আমাৰ মানে বেমাৰবোৰ ডিক্ৰিজ কৰে এজটো ইনক্ৰিজ কৰি দিয়ে আমাৰ এজটো মানে এজিং হ'বলৈ নিদিয়ে এইবোৰ ফুড যদি আমি কনজিউম কৰি থাকোঁ তো আমি যিমান পাৰোঁ এই ভজা বস্তুবোৰ ভজা বস্তু এজ ফৰ এক্সাম্পল ফাষ্ট ফুড বুলি নহয় এনেই এজে হ'ল আমাৰ যোনখিনি খাদ্য আমি ডেইলি খাই থাকোঁ ভাত ৰুটি জাইল চাউল এইবোৰ অতি বেছি তিনি বা চাৰি ঘণ্টাতকৈ চাৰি পাঁচ ঘণ্টাতকৈ বেছি থ'ব নালাগে হয়তো আমাৰ আগতে ডাঙৰ ককা আইতাহঁতে কৈ আহিছে যে চাৰি পাঁচ ঘণ্টাতকৈ বেছি থৈ দিয়া বস্তু তাৰপিছত আৰু খাব নালাগেগৈ হয়নে যদি আমি বনাই খোৱা বস্তুটোৱে চাৰি পাঁচ ঘণ্টাৰ পাছত থৈ দিয়াৰ পিছত বেয়া হৈ যায় তেন্তে জাষ্ট ইমেজিন দেট তোমালোকে ভাবি চোৱা এই পেকেট ফুডবোৰতো থ্ৰী ফ'ৰ ইয়াৰ্ছ থাকে তেন্তে সেই ফুডবোৰৰ তেন্তে বছৰ বছৰ ধৰি থাকে এক দুই কি এক দুই তিনি চাৰি বছৰ থাকি যায় সেইটো কিমান দিন আগতে বনোৱা হৈছিলে সেইটো তাতে মানে কিছুমান মানে ছফিষ্টিকেটেড লেভেল কিছুমান লগাই ডাঙৰ ডাঙৰ ব্ৰেণ্ডে বিকি আছে তাত থকা কেমিকেলবোৰে মানে তাত যোনবোৰ কেমিকেল আছে ইয়াত পেকেট ফুড বা কিন ফুড বা এনিথিং তো সেইটোৱে ইয়াৰ শ্বেল্ফ লাইফটোতো বঢ়াই দিয়ে কিন্তু আমাৰ শ্বেল্ফ লাইফটো কমাই দিয়ে এটা ছাইড পৰা চাবলৈ গ'লে এইবোৰ খোৱা বস্তু নহয় ইট দেয়াৰ জাষ্ট প্ৰডাক্ট যোনবোৰ ফেক্টৰীয়ে আমাক মানে বুৰ্বক বনাবলৈ আৰু উলিয়াই আছে চ' ইনষ্টেড অফ দেট উই শ্বুড গ' ফৰ দিছ ফুড তো ইয়া এজ ইউ কেন চি ইন দ্য পিকচাৰ লেফ্টৰ ফালে হোৱাইট ৰাইচ আৰু ব্ৰাউন ৰাইচ আমি ইনষ্টেড অফ আমি আমি যিহেতু ডাঙৰ বেমাৰ এটাই যদি আমাক এটেক কৰা পাছত বডিৰ পৰা ভিটামিন খুব কমি যায় হয়নে কৰোণাই এটেক কৰিলে বা যিকোনো ভিটামিন বহুত এটা পৰিমাণত বহুত কমি যায় তাৰ কাৰণে ব্ৰাউন ৰাইচো এটা বেষ্ট অপশ্যন ইনষ্টেড অফ হোৱাইট ৰাইচ আমি ব্ৰাউন ৰাইচ কেলে খাব লাগে জানানে কাৰণ এইটো হোলচাম হয় তোমালোকে পিকচাৰখন দেখিছা ইয়াত কিমানখিনি আছে হোল গ্ৰেইনছ নেচাৰেলি কণ্টেইন ভিটামিন মিনাৰেলছ আৰু ফাইবাৰ আছে আমি ইয়াৰ পৰা এই ব্ৰাউন ৰাইচটোৰ পৰা যদি ইয়াৰ কোটিংটো উলিয়াই দিওঁ মানে ইয়াৰ ব্ৰেণ্ডটো যদি উলিয়াই দিওঁ তো সেইটোৱে হোৱাইট ৰাইচ হৈ যায় যোনটোৱে আমাক কি দিয়ে কাৰ্বহাইড্ৰেট দিয়ে ফেট দিয়ে তো আমি খাই আছোঁ আমি হয়তো মইতো ভাতেই খাই আছোঁ মোৰনো কেলে বেমাৰ হ'ব হয়তো আমি গম নাপাওঁ কিন্তু সেয়াই সৰু সৰু কাৰণ থাকে আমাৰ বেমাৰ হোৱাৰ মানে পাছলৈ এতিয়া এইটো একদম মেইন টপিক হৈ গ'ল যে হোৱাটছ ইন ইয়'ৰ মিল্ক আমি এতিয়া হয়তো বেমাৰ চেমাৰ হ'লে বা আমি ডাঙৰ বেমাৰ এটাৰ পৰা ৰিকভাৰ হোৱা টাইমত এতিয়া মেইনলি ফৰ এক্সাম্পল ধৰি লওঁ আমি চাপ'জ মানুহ এজনৰ কৰোণাই হৈ গ'ল এতিয়া ৰিকভাৰ যেনিবা কৰি আছে ঘৰৰ মানুহে খুব দি আছে একদম এগিলাচ এগিলাচ গাখীৰ ডেইলি দিয়ে খোৱা হয় তেওঁৰ ষ্ট্ৰেংথটো ঘূৰাই পাবৰ কাৰণে কিন্তু একচুৱেলি সেইটো হয় বাৰু ষ্ট্ৰেংথটো ঘূৰাবৰ কাৰণে দিয়ে কিন্তু মই ভাবোঁ মই এইটো একচুৱেলি কওঁ যে মাৰ্কেটত পোৱা যিমানখিনি মিল্ক আছে সেইখিনি প্লিজ ডোণ্ট বাই এণ্ড ড্ৰিংক দ'জ মিল্ক কাৰণ এই মাৰ্কেটৰ পৰা মিল্কবোৰ এভইড কৰিব লাগে যদি কাৰোবাৰ ঘৰত নিজৰ গৰু আছে তেতিয়া সেই মিল্কটো তাৰপৰা প্ৰডিউচ কৰি খাইছোঁ ন' প্ৰব্লেম সেইটো ইউ কেন গ' ফৰ দেট কিন্তু এই মাৰ্কেটত যোনবোৰ মিল্ক আমাৰ এভেইলেবল আছে তাত মানে সেইটো মানে দেখিছে ইনজেক্ট কৰি দিছে আৰ বি জি এইচ নামৰ হৰমন এটা তেওঁলোক যাৰ মানে মিল্ক ফাৰ্ম আছে তেওঁ মানে গৰুটোত ইনজেক্ট কৰি দিয়ে ইনজেক্ট কৰি দিলে মানে কি হয় তেতিয়া সেই পাৰ্টিকুলাৰ গৰুজনীয়ে মানে তেতিয়া মিল্কটো বেছি প্ৰডিউচ কৰি দিয়ে তো সেইটোতো কি ভাল হ'ল জানো সেইটোতো গৰুজনীও লাইফ স্পেনটো কমি গ'ল তো সেইটোতো খাদ্য নহ'লে তো একৰ্ডিং টু চাৰ্ভে অফ ডাব্লিউ এইচ অ' তোমালোকে হয়তো মই এনেই কোৱা নাই এই কথাখিনি তোমালোকে হয়তো গুগল কৰিলেও বা ইউটিউবত ভিডিঅ' চালেও তোমালোকে হয়তো গম পাবা যে একৰ্ডিং টু চাৰ্ভে ডাব্লিউ এইচ অ'য়ে আমাক ইণ্ডিয়াক ৱৰ্ণ কৰিছে যে আমি এতিয়াৰ পৰা যদি এই মাৰ্কেটত এভেইলেবল মিল্কবোৰ ইণ্ডিয়াৰহে অকল দেই মাৰ্কেটৰ পৰা আমি মিল্কবোৰ খাই থাকোঁ এণ্ড বাই দ্য টাইম অফ 2025 আমাৰ কেঞ্চাৰ হোৱাৰ চান্সটো 80%লৈকে বাঢ়ি যায় ইটছ ট্ৰু তোমালোকে হয়তো গুগল কৰিও চাব পাৰা তো ইনষ্টেড অফ দিছ মিল্ক আমি এতিয়া কি খাব লাগে তেন্তে খাম কি এনি গেছেছ তোমাক ক'ব পাৰিবানে তেন্তে ইয়াৰ ৰিপ্লেচমেণ্ট হিচাপে কি খাম এইটো হ'ল কোকোনাট মিল্ক কোকোনাট মিল্ক পাৰিলে নিজে বনালে ভাল কাৰণ মিল্কৰ ৰিপ্লেচমেণ্ট হিচাপে আমি কোকোনাট মিল্ক খাব পাৰোঁ সেইটো মানে পুৰা কেলছিয়াম ভিটামিন প্ৰটিন নিউট্ৰিয়েণ্টছ যোনটো আমাক গৰু গাখীৰেই দিয়ে একেখিনি বস্তুৱেই একেখিনি বস্তু খালিটো কোকোনাট মিল্কে আমাক দিয়ে
কিন্তু ফৰক অকল এটাই যে আমাৰ বডিয়ে এইটো সোনকালে ডাইজেষ্ট কৰে, হয়তো মিলটো ডাইজেষ্ট কৰে অলপ টাইম ল'ব পাৰে, কিন্তু আমাৰ কোকোনাট মিলটো যদি আমি কনজিউম কৰোঁ আমাৰ বডিয়ে এইটো ডাইজেষ্ট অতি সোনকালে কৰে। কোকোনাট মিল তোমালোকে খালি মাৰ্কেটৰ পৰা যদি কোনোবাই ইচ্ছা কৰা কোকোনাট মিল খাবলৈ বা তাত বস্তু বনাবলৈ, প্লিজ ডোণ্ট বাই ইট ফ্ৰম দ্য মাৰ্কেট, নিজে ঘৰত বনাব চাবা। কিছুমান ইউটিউব ভিডিঅ'ছত টিউটৰিয়েলছত শিকি পেলাই হয়তো এনেই চকৰ কাৰণে শিকি পেলাই হয়তো বনাব পাৰা, তো এনেকৈ ট্ৰাই কৰিব লাগে। চ' ইয়া এতিয়া ছিক্স ৰিপ্লেচমেণ্ট টু ইনষ্টেণ্টলি ইম্প্ৰুভ ইয়'ৰ হেল্থ। তো আমাৰ এতিয়া মানে আমি লকডাউনৰ টাইমত হয়তো ঘৰত আছোঁ, কিছুমান হয়তো কৰোণা হৈ পেলাই হোম কোৱাৰেণ্টাইনতো হয়তো বহুত আছে, তেওঁলোকে পেৰেণ্টছে বা তেওঁলোকক খুব ধুনীয়া ধুনীয়া খাদ্য আনি থাকে ন, যে ল'ৰাটোৰ কৰোণা হৈছে বা ছোৱালীজনী কৰোণা হৈছে কাৰণে খুব চাগে দামী দামী বস্তু আনি পেলাই বা ধুনীয়া ধুনীয়া বস্তু বনাই খাই থাকে। নহয়, একচুৱেলি সেই সময়ছোৱাত লেফ্ট চাইডে যোনখিনি দেখিছে সেই কমপ্লিটলি ডেড ফুড হয়। অকল কৰোণা বুলি নহয়, নৰ্মেল এটা মানুহে এইখিনি ফুড পাৰিলে কনজামশ্যনটো কমাব লাগে। আৰু কৰোণা হোৱা হৈ পেলাই ৰিকভাৰী হোৱাৰ পাছত মানে আমাৰ বডিত বহুতখিনি হেৰি কমি যায়, হয়নে নহয়? তো সেইটো কাৰণে আমি যদি তাৰ ওপৰতো সেইখিনি বস্তু সোমাই দিওঁ, আমাৰ ইমিউনিটিটো এনেও অলৰেডি কমি থাকেই, তো সেইখিনি বস্তু কমাই দিলে আমাৰ ইমিউনিটি কোবা বাঢ়িব। তো উই শুড অলৱেজ গো ফৰ হেল্ডি ওৱানছ। তাৰ আমি এতিয়া কিবা এটা আমাক মাঞ্চ কৰিবলৈ মন গ'ল, এজ ইউ কেন চি ইন দ্য ছেকেণ্ড পিকচাৰ, বিস্কিট বা চিপছ বা পেকেট ফুড মাঞ্চ কৰিবলৈ মন গ'ল, তো আমি চিপছ ল'লোঁ। ন, উই শুড গ' ফৰ কোকোনাট শ্লাইচ ইনষ্টেড, আৰু বা পোহা বা ফ্ৰাইড ৰাইচৰ সলনি উই শুড গ' ফৰ স্প্ৰাউট চেলাড। স্প্ৰাউট চেলাড মানে গজালি ওলোৱা যিকোনো বস্তু, বুট মগু, গজালি ওলোৱা বুট মগু মানে গাজি যোনবোৰ বস্তু সেইবিলাকক স্প্ৰাউট বুলি কয়। তো উই কেন গ' ফৰ স্প্ৰাউট চেলাড ইনষ্টেড, ভেৰি চিম্পল। অ'কে, তো মই অলৰেডি মেনশ্যন কৰিলোঁৱেই ব্ৰেকফাষ্টটো আমাৰ বহুত লাইট হ'ব লাগে, লাঞ্চটো আমাৰ মই সেইটো মানা কৰা নাই যে ভাত খাব নালাগে, খাব লাগে, কিন্তু কাৰ্বহাইড্ৰেট আমি যিমানটো পাৰ্চেণ্টত লওঁ সেইটো পাৰ্চেণ্টতো আমি প্ৰটিন আৰু ফাইবাৰ সেই একেটা পাৰ্চেণ্টত ল'লে ভাল। আৰু ডিনাৰটো চিম্পল, আমি চুপ বা কিবা মানে পাতলা, আৰু ডিনাৰতকৈ আমাৰ লাঞ্চতকৈ ডিনাৰটো পাতলা হ'ব লাগে। এই ফটোখনত দেখুওৱা মতেই যে খাব লাগে সেইটো নহয়, তোমালোকে নিজৰ মতেও তোমাৰ ফ্ৰুটছ নিজৰ মতেও ল'ব পাৰা, ৰিজনেল বা ছিজনেল ফ্ৰুটছ ল'ব পাৰা, ইমান ছফিষ্টিকেটেড বস্তুৰে যাব কোনো দৰকাৰ নাই, খালি ইট হেল্ডি। অ'কে, চ' হাউ টু ষ্টে এক্টিভ ডিউৰিং ক'ভিড 19 কোৱাৰেণ্টাইন। আমি এতিয়া এক্টিভ থাকিবৰ কাৰণে কিছুমান ফিজিকেল এক্টিভিটিজ অলপ কৰিব লাগে, হুইচ ইজ এক্সট্ৰিমলি বেনিফিচিয়েল টু আৱাৰ মাইণ্ড এণ্ড বডি। এক্সাৰচাইজটোৱে আমাৰ ইমিউনিটিটো বুষ্ট কৰে, এইটো আমি জানোৱেই। ফিজিকেল এক্টিভিটিজত যিকোনো কৰিব পাৰে, ফিজিকেল এক্টিভিটিজত তোমালোকে যি মন যায় তাকে, যি ভাল লাগে তাকে কৰিব পাৰা, লাইক ইয়াত মেডিটেশ্যন কৰিব পাৰা, চাইক্লিং কৰিব পাৰা, বেডমিণ্টন খেলিব পাৰা, ল'ৰাবিলাকে ক্ৰিকেট খেলিব পাৰে। তো এনেই ঘৰৰ চোতালখনত হ'লেও অকণমান মানে খোজকাঢ়িব লাগে আৰু মানে অলপ ফিজিকেল এক্টিভিটিজবোৰ অলপ মানে পাৰফৰ্ম কৰিব লাগে। তোমালোকে যিটোৱে ভাল পায় সেইটোৱে ক'ব পাৰা, বাট উই মাষ্ট পাৰফৰ্ম চাৰ্টেইন ফিজিকেল এক্টিভিটিজ ইন অৰ্ডাৰ টু ষ্টে এক্টিভ। লাষ্ট বাট নট দ্য লিষ্ট, মোৰ লাষ্ট টপিকটো হৈছে চে' নো নো টু থাৰ্ড ৱেভ। থাৰ্ড ৱেভটো আহি আছে, গম পাইছাই চাগে। এতিয়া মই যিমানখিনি পষ্ট ক'ভিডৰ ডায়েট বা হেল্থ হেবিটছৰ কথা ক'লোঁ, সেইখিনি আমি কৰি থাকিলে আৰু বাহিৰলৈ ওলাই, অলৰেডি মোৰ ফেলো স্পিকাৰ পৰিস্মিতাটো কৈছে সেইখিনি কথা, বাহিৰলৈ ওলাওঁতে মাস্ক পৰিধান কৰিব লাগে, ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰিব লাগে, সেইখিনি আৰু চৰকাৰে বান্ধি দিয়া কিছুমান ৰীতি নীতি যদি আমি ফ'ল' কৰোঁ, ৰুলখিনি যদি আমি মানে ফ'ল' কৰি থাকোঁ, উই কেন ডিফিট দিছ থাৰ্ড ৱেভ। থাৰ্ড ৱেভ কি, আমি আৰু ফ'ৰ্থ ৱেভে আহক তাকো আমি ডিফিট কৰিব পৰাৰ ক্ষমতাটো থাকি থাকে, মানে আমাৰ ডিফিট কৰিব পাৰোঁ। মানে আমি আমাৰ এতিয়া থাৰ্ড ৱেভটোক লৈ বহুতৰ কিছুমান মিছকনচেপশ্যন থাকে, যেনেকৈ আছে যেনেকৈ চাইল্ডবিলাকক হেনো বেছিকৈ এটেক কৰে, ডাঙৰক নকৰে, বাট তেনেকুৱা একো কথা নাই, বাট এতিয়ালৈকে তেনেকুৱা একো মানে চাইণ্টিফিক প্ৰুফ নাই টু ছাপৰ্ট দিছ আনচাৰ। এই আমাৰ থাৰ্ড ৱেভটোত কোৱা হৈছে যে এইটো কথা সঁচা হয় যে আমাৰ থাৰ্ড ৱেভ, এজ ইউ কেন চি ইন দ্য পিকচাৰ, স্পাইক প্ৰটিন, স্পাইক প্ৰটিনৰ মানে মাত্ৰাটো অতি বেছি বেছি, মানে সিহঁতি মিউটেশ্যন হৈ পেলাই ইয়াত স্পাইক, এই যে জোঙা জোঙাকৈ এইবোৰ যে হেৰি হৈ আছে কভাৰিংটো বাহিৰত, তো সেইটো ডেটছ কল্ড স্পাইক প্ৰটিন, যোনটো এমিনিঅ' এচিডেৰে গঠিত হৈ আছে, সেইটো তাৰ এমাউণ্টটো হেনো বহুত বেছি, যোনটো আমাৰ থাৰ্ড ৱেভটোক আৰু এটা নাম দি কোৱা হয় ডেল্টা ভেৰিয়েণ্ট, যিটো ইজিলি স্প্ৰেড হয় আৰু লাংছত মানে বহুত আমাৰ এলভিঅলিছবোৰ বহুত সোনকালে বাইণ্ড হৈ যায় বুলি কয়। একো নাই, ভয় খাবলগীয়া একো নাই,
it can be well managed. If all preventive measures are put in place, then we can proudly say no, no to third wave. Right? So this is it. Thank you so much for your attention. I hope you like it. Thank you, Aditi. পৰিস্থিতিটা প্ৰবীণ আৰু আদিত্যে খুব সুন্দৰকৈ আমাক সহজ সৰলভাৱে কথাখিনি বুজাইছে নহয় জানো মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া তোমালোকৰ যদি কিবা প্ৰশ্ন আছে বা কিবা যদি তোমালোকে জানিব বিচাৰিছা দাদা বাইদেউসকলৰ পৰা তোমালোকে চেট বক্সত কুৱেশ্যনটো পোষ্ট কৰিব পাৰিবা লিখিব পাৰিবা বা তোমালোকে ডিৰেক্টলি আনমিউট কৰিও প্ৰশ্নটো সুধিব পাৰিবা কিন্তু তাৰ আগতে মই অনুৰোধ জনাইছো সকলোকে ভিডিঅ'টো অন কৰিব So any questions from the participants? We are expecting few questions actually. Obviously. Namaskar. Pun prathome iman eta sundor anusthanot moi angshogrohon kori bahut sukhi hoisu aru sokolo sar baijoloke moi dhonnobad gyapon korisu. Mor eta prashno sar baijo sokololoi. মাধ্যমিক বিদ্যালয়ৰ নৱম শ্ৰেণীৰ ছাত্ৰী মোৰ নাম শ্ৰীমতী নীতাৰাণী বৰা মই কোভিডত আক্ৰান্ত হৈছিলোঁ বৰ্তমান সময়ত মই কি কি খাদ্য খাব লাগে আৰু কি কি খাব নালাগে সেই বিষয়ে মই ভালদৰে নাজানো অনুগ্ৰহ কৰি মোক বুজাই দিব নেকি খুব সুন্দৰ প্ৰশ্ন এটা সুধিছে তেওঁ কি খাব নালাগে Nice question. তুমি তোমাৰ এতিয়া কৰোনা হৈ আছে নে ৰিকভাৰ কৰিলা তুমি? ৰিকভাৰ কৰিলে তথাপিতো গাটো উঠিছো তো তুমি ৰাতিপুৱা তুমি ৰাতিপুৱা খালি ব্ৰেকফাষ্টত তুমি তেল জাতীয় বা তুমি বা ভজা ফ্ৰাই তোমালোকে হয়তো লুচি চুচি খোৱা নাই ৰাতিপুৱা তো যদি ৰুচি বা ভাত খোৱা তো সেইটো তুমি তো ৰাতিপুৱা সেইটো তুমি নাখাবা যদি তুমি কৰোনা এতিয়া ৰিকভাৰিং ষ্টেজটোত আছা তো তুমি ৰাতিপুৱাৰ ফ্ৰুটছ ল'বা ফ্ৰুটছ বা তোমাৰ এনি ফ্ৰুট ছেলাড লৈ ল'বা পেটটো ভৰি থকাকে ফ্ৰুট ছেলাড ল'বা আৰু তোমাৰ লাঞ্চত তুমি ভাত খাবা ন' প্ৰব্লেম তাত তুমি ভাত খাব পাৰিবা খালি তোমাৰ ছেলাডবোৰ বেছিকৈ ল'বা ভাতটো তুমি যিমান এমাউণ্টত লৈছা নহয় ভাজিবোৰো সেই ইমানটো এমাউণ্টত ল'বা আৰু ছেলাডবোৰ সৰহকৈ খাবা তুমি যিমানে প্লাণ্ট বেছড মানে প্ৰকৃতিৰ পৰা অহা বস্তুবোৰ যিমানে তুমি ডাইৰেক্ট ল'বা তুমি তোমাৰ সিমানে বডিৰ ইমিউনিটিটো ইনক্ৰিজ হ'ব আৰু ৰাতি তুমি চুপ টুপ খাই তেনেকৈ থাকিব পাৰিবা খালি তুমি এই কেইদিনমানৰ কাৰণে মাছ মাংসটো তেল জাতীয় বস্তু খুব ডুবোৱা মটন তেলত দিয়া মটন বা চিকেন সেইবোৰ তুমি আই থিংক তিনিমাহমানৰ কাৰণে এভইড কৰিলে ভাল হয় আৰু মানে পুৰা ভেজিটেৰিয়ান ফুডটো তুমি মিনিমাম এমাহ বা দুমাহ হ'লে তুমি ভেজিটেৰিয়ান ফুড খোৱা বনে ধন্যবাদ বা আৰু মই লগতে কথা এটা ক'ব বিচাৰিম যদি তোমালোকে আৰৈ বুলি কোৱা ন পগা চাউল চাউলটোক আৰৈ চাউলটোৰ পৰিৱৰ্তে যদি অখোৱা চাউল খোৱা তেতিয়া বেছি ভাল হ'ব ঠিক আছে থেংক ইউ ফৰ ইয়াৰ কুৱেশ্যন আৰু কাৰোবাৰ যদি বাইদেউ মই আপোনালোকৰ প্ৰথমতে আপোনালোকলৈ সকলোলৈ মোৰ ফালৰ পৰা শ্ৰদ্ধা জ্ঞাপন কৰিলোঁ আপোনালোকৰ এই বহুমূলীয়া বক্তৃতা শুনি আমাৰ সকলোৰে ভাল লাগিল
মোৰ প্ৰশ্নটো আছিল যে গাঁৱে কষ্ট আছে যে কোনোটা মেচিনটো ল'ব নোৱাৰি, মানে সম্পৰ্ক কওকচোন। প্লিজ ৰিপিট কৰা কুৱেশ্যনটো। মানে আমাৰ এই গাঁৱত ধৰি লৈ মানে মানুহবিলাকৰ কৈছে যে ডায়েবেটিছ হ'লে বেজিটো কভিড-19 বেজিটো ল'ব নোৱাৰি, মানে এতিয়া আপোনালোকে মোক ক'ব লাগে, মানে কিছুমান মানুহে কৈছে যে এই ভেকচিনটো মানে বহুত বেমাৰৰ পৰা মানে ভাল কৰে, বা কিছুমান ভেকচিনটো ল'লে বেমাৰ মানে বেমাৰ বেছিহে হয়, কিন্তু আমাৰ ইয়াত এনেকুৱা এজন মানে ব্যক্তিৰ মৃত্যু হৈছে যিজন মানুহে মানে কভিড বেজিটো লৈ তেওঁ ডায়েবেটিছ হৈছিলে, তেওঁ মৃত্যুবৰণ কৰিছে। এতিয়া মোক ক'বলৈ মানে কেনেকুৱা ধৰণৰ মানুহ হ'লেহে এই কভিড মানে বেজিটো ল'ব পাৰি? কভিড-19ৰ বেজিটো মানে যিটো ভেকচিন হয় সেইটো সকলো মানুহে ল'ব পাৰে। তেওঁৰ যিখিনি যিজন তুমি কৈছা যে ডায়েবেটিছ থকা মানুহগৰাকী আছিলে তোমালোকৰ গাঁৱৰ বা ওচৰৰ, মৃত্যু হৈছে, তেখেতৰ হয়তো বেলেগ কিবা প্ৰব্লেম থাকিব পাৰে, যেনেকে মানে হাৰ্টৰ প্ৰব্লেম থাকিব পাৰে হয়তো, সেইটো কাৰণে যিহেতু কভিড-19ৰ ভেকচিনত কভিড-19ৰ স্পাইক প্ৰটিনেই দিয়া হয়, হয়নে, যিখিনি আমি শিকিলোঁ এতিয়া বৰ্তমান হয়, সেই মানে ৰেচপিৰেটৰী যিটো মানে ফাংচন আছে সেইটো অলপ হ'লেও আমাক ক্ষতি কৰে, মানে উশাহ নিশাহ লোৱাত অলপ প্ৰব্লেম হ'ব পাৰে, সেইকাৰণে যিহেতু পষ্ট ক'ভিড ইফেক্ট বা ভেকচিনেও সেই তেনেকৈ অলপ ইফেক্ট কৰে, কাৰণে হয়তো সেই মানুহজনৰ মৃত্যু হ'ব পাৰে। মই জনাম, মই অকণমান আৰু ক'ব বিচাৰিছোঁ, মোৰ নিজৰ শাহু তেখেত নিজেই ডায়েবেটিক পেচেণ্ট হয়, গতিকে মোৰ শাহুৱেও দুটা ড'জ ভেকচিন অলৰেডি লৈছে আৰু একো তেনেকুৱা প্ৰব্লেম আমি নাই পোৱা। অকণমান সামান্য জ্বৰ হৈছিলে বা হাতখনৰ বিষ হৈছিলে, তাতকৈ বেছি বিশেষ আমি একো নাই পোৱা। হয়তো তোমালোকৰ গাঁৱৰ সেই মানুহগৰাকীৰ হয়তো কিবা আগতীয়াকৈ আগৰ পৰাই হয়তো কমপ্লিকেশ্যন আছিলে, যিটো কাৰণে হয়তো সেই বেজিটো লোৱাৰ পিছত হয়তো তেখেতৰ কিবা হয়তো কমপ্লিকেশ্যন অকণমান বাঢ়ি গ'ল, তেনেকুৱা হ'ব পাৰে হয়তো, খুব সম্ভৱ। কিন্তু ডায়েবেটিছ থকা এজন মানুহে বা ইনফেকশ্যন থকা এজন মানুহে ভেকচিন ল'ব নোৱাৰে, এইটো এটা ভুল ধাৰণা, তেওঁলোকেও ল'ব পাৰে। মানে এই কথাটো মানে সকলোতে বিয়পি গৈছে, কাৰণে ল'বলৈ মানে ভেকচিনটো সকলোৱে ভয় কৰিছে, সেইটো বাবে মই প্ৰশ্নটো সুধিলো। এই সজাগতা আচলতে প্ৰগ্ৰামবোৰ আমি অনুষ্ঠিত কৰিছো যে মানুহক জনাও যে এইবোৰ ভুল ধাৰণা, আৰু তোমালোকক এইকাৰণে আমি ছিলেক্ট কৰিছো কাৰণ তোমালোক দেশৰ নেক্সট জেনেৰেশ্যন, তোমালোক যেতিয়া ডাঙৰ দীঘল হবা তোমালোকে দেশৰ নেক্সট নাগৰিক হবাগে, সুনাগৰিক হবাগে, গতিকে এইটো তোমালোকৰ এটা উত্তৰদায়িত্ব যে যিখিনি তোমালোকে আজি আমাৰ পৰা শিকিলা, আমি এক্সপাৰ্ট বুলি মই কোৱা নাই, বাট যিখিনি তুমি আমাৰ দাদা বাইদেউসকলৰ পৰা অকণমান হ'লেও কিবা এটা শিকিছা, সেইখিনি গাঁৱৰ মানুহক তুমি প্ৰথম ঘৰৰ মানুহক বুজোৱা, হয়তো ঘৰৰ মানুহে গৈ পেলাই তাৰ কাষৰ মানুহক বুজাব, তেনেকেহে আমি সজাগতামূলক এই কাৰ্যসূচীবিলাক এতিয়া আমি সফল হ'ব পাৰিম। পৰিস্মিতা কিবা ক'ব খুজিছিলা? মানে এতিয়া তোমালোকৰ দায়িত্ব যে তোমালোকৰ এতিয়া শিক্ষিত হৈছা অলপ হ'লেও, মানে এই প্ৰগ্ৰেমটোৰ জৰিয়তে অলপ হ'লেও সহায় হৈছে বুলি মই ভাবিছোঁ। তোমালোকৰ দায়িত্ব যে এতিয়া তোমালোকে বা গাঁৱৰ তোমালোকৰ ডাঙৰ বয়োজ্যেষ্ঠ কিছুমান শিক্ষিত নহয় হয়তো, সেইখন সেইসকলক তোমালোকে এতিয়া সজাগ কৰাটো তোমালোকৰ দায়িত্ব, সেইকাৰণে আচলতে সংগীতা মেমে এই প্ৰগ্ৰেমটো অৰ্গেনাইজ কৰিছে যাতে তোমালোকে সজাগ হৈ আন লোককো সজাগ কৰিব পাৰা যাতে ভেকচিনটো সকলোৱে লয়, বুজি পাইছা? মানে মোৰ লগতে মোৰ মা বা কভিডত আক্ৰান্ত হৈছিল, তেওঁলোক মানে 20 বছৰৰ ওপৰ হয়, তেওঁলোকে ভেকচিনটো ল'ব পাৰিব নাই? যিজন ডক্টৰে অলৰেডি তেওঁক চাই আছে তেখেতক কনচাল্ট কৰি ল'লে বেছি সুবিধা হ'ব। আৰু কেঁচা পিঁয়াজ আৰু কেঁচা নহৰু খাব পাৰি নে? কৰোনা হৈ থকা টাইমত নে এনেই? পাৰিবা পাৰিবা, কেঁচা পিঁয়াজ আৰু কেঁচা নহৰুৰ লগত একো কেচ নাই, তুমি পাৰিবা খাবলে, কৰোনা হৈ থাকোতেও পাৰা আৰু
নো নহলেও পাৰা এটা একো হেৰি নাই বাইদেউ এতিয়া মানে কোভিড নাইনটিনৰ বেজিটো লোৱাৰ পিছতো মানে প্ৰায়ভাগ মানুহৰ এই মানে কোভিডত আক্ৰান্ত তেওঁলোকে কৈছে যে এই বেজিটো লৈও একো কাম হোৱা নাই নলৈ একো কাম হোৱা নাই মানে এতিয়া আমি কি ধৰণে মানে মানুহবিলাকক সজাগ কৰিব পাৰিম মানে কেনেকুৱা ধৰণে কাৰ্যসূচী কৰিলেহে তেওঁলোকক আমি সেই বেজিটো লবলৈ মানে অনুপ্ৰাণিত কৰিব পাৰিম তাৰ বিষয়ে অলপ কৈ দিয়কচোন হয় মানে কৰোণা ভেকচিন লোৱাৰ পিছত মানুহে ভাবে যে মাস্ক নিপিন্ধিলেও হ'ব বা ছ'চিয়েল ডিষ্টেন্স যিখিনি আছে সেইবোৰ মেইনটেইন কৰিব নালাগে বা য'ত ত'ত ওলাই যাব পাৰোঁ মনে য'ত বিচাৰো ত'ত ওলাই যাব পাৰোঁ যিখিনি মানে আক্ৰান্ত হৈছে সেইখিনি তেনেকুৱা মানসিকতাৰে হয়তো মানুহ হ'ব যিখিনিয়ে মানে আকৌ ক'ভিড নাইনটিনৰ দ্বাৰা আক্ৰান্ত হৈছে মই ভাবোঁ তেনেকে ত' তোমালোকে ক'বা যে অকল ক'ভিড ভেকচিনটো ল'লেই নহয় যে মাস্কখন সদায় পৰিধান কৰিব লাগে হাত ভালকৈ পৰিষ্কাৰ কৰিব লাগে আৰু লগতে তোমালোকে ক'ব পাৰা যে ভালকে খোৱা বোৱাটো ভালকে কৰিব লাগে আচলতে ইমিউন ছিষ্টেমটো আমাৰ ভাল হৈ থাকিব লাগে খোৱা বোৱাটো আৰু নিজকে ঠিক কৰি ৰাখিব লাগিব মোৰ লগৰ আদিতি বা তোমালোকক সকলোখিনি বুজাইছে যে কেনেকে এক্টিভ কৰি ৰাখিব লাগিব কি বস্তু খাব লাগিব সেইখিনি তোমালোকে কবা তোমালোকৰ বয়োজ্যেষ্ঠ জনক কবা যে আপোনালোকে এসঅপিখিনি ভালকৈ মানি চলক তেতিয়াহে এই কোভিড নাইনটিনটো আমি ৰোধ কৰিব পাৰিম বাধা দিব পাৰিম নহলেতো আৰু বাঢ়ি বাঢ়ি গৈ থাকিব মই ভাবিছো তুমি বুজি পাইছা কথাখিনি আৰু যিখিনিয়ে এনেকুৱা কৰিছে তেওঁলোকক বুজাবা বুলি ভাবিছো থেংক ইউ থেংক ইউ মেম ধন্যবাদ জনাইছো সকলোকে ইমান সুন্দৰকৈ কথাখিনি খোলা খুলিকৈ তোমালোকে সোধাৰ বাবে প্ৰশ্নকেইটা আমি সঁচাকৈ ভাল পাইছো আনন্দিত হৈছো আৰু আমি আশা কৰিছো আমাৰ এই প্ৰগ্ৰামটো সফল হৈছে আৰু তোমালোকে তোমাৰ গুৰুত্বসকলক এই কথা শিকা বাবে ইয়াৰ পিছত অনুষ্ঠানটো আনুষ্ঠানিকভাৱে সামৰি দিবলৈ মই আমাৰ বিদ্যা বিভাগৰ সহকাৰী অধ্যাপক First of all, I extend my gratitude to our Honorable Principal Sir to take out time from his busy schedule. So I think everyone mute their mic. That will be great. Ankita, please unmute your mic. Mute yourself. Please continue, Rafil. Dr. At the event encouraging us a special thanks to Devajit Patra sir to make it yes sir for today Praveen Pegu then Parishmita Aditya sir so they all give such an informative lecture I would say and I hope everyone get Sangeeta ma'am for organizing such an important event I would say And finally, I would like to thank everyone who attended today's program. Thank you all for making this a successful event. Thank you. Thank you, sir. Thank you, sir. আজি মানে বহুত ভাল লাগিছে মই ইনভাইটেশ্যনটো পালো আপোনাৰ পৰা তাৰপিছত মই ষ্টুডেণ্ট আমাৰ ভূটানী আৰু জ্যোতজী দিলো আমাৰ যিহেতু ষ্টুডেণ্ট ফৰ্ম যোৱা বছৰ আৰম্ভ হৈছে বৰ্তমান মই কদিয়া মহাবিদ্যালয়ত কৰ্মৰত আৰু আগৰ মোৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰী অদিতি তাৰপিছত পৰিস্মিতা ইমান ভাল লাগিছে আজি সকলোকে দেখি অঁ তোমালোকক বহুত ভাল লাগিছে মানে ধুনীয়াকে বৰ্ণনা কৰিছা আৰু তোমালোকৰ জুনিয়ৰখিনিৰ কাৰণে বহুত সুবিধাজনক হ'ব আৰু তেওঁলোকে তোমালোকৰ পৰা অনুপ্ৰেৰণা পাব এনেকুৱা
কারণে আগবাঢ়ি যাবলে আর তোমালে বেস্ট উইচেস থাকলে সিক্স সেমিস্টার পরীক্ষা হব ভাল লাগিল আজি আর এনেকেও আগলেও এনেকা প্রোগ্রাম বাহানা কলেজ থাকি বলে আশা করছো আর আমিও হরিয়া মহাবিদ্যালয়ের যোগাযোগ থাকি বলে আশা করছো আর এই জায়গাতে অর্গেনাইজিং কমিটিক ধন্যবাদ জানাচ্ছি এনেকে সময় উপযোগী মানে সুন্দর এখন আলোচনা চক্র করার কারণে ধন্যবাদ বাইদেউ ধন্যবাদ রক্তিম থ্যাংক ইউ ম্যাম থ্যাংক ইউ জ্যোৎস্না আমাৰ আলোচনা চক্ৰখিনিত ভাগ লোৱাৰ বাবে আমি সঁচাকৈ আনন্দিত হৈছোঁ দেখি ভাল লাগিছে ইমান দিনৰ মূৰত এনেকৈ হ'লেও লগ পাইছোঁ গতিকে সকলোলৈকে আকৌ এবাৰ পুনৰবাৰ ধন্যবাদ জনাই আমাৰ আজিৰ অনুষ্ঠানটি আমি ইমানতে সামৰণি মাৰিছোঁ থেংক ইউ থেংক ইউ থেংক ইউ মেম থেংক ইউ মেম থেংক ইউ মেম থেংক ইউ এভৰিওৱান থেংক ইউ এভৰিওৱান থেংক ইউ